Very good morning, friends, and welcome to EduAid Competitive Classes for the free coaching of Assam Direct Recruitment Examination. And I am P.Bhatta Sir going to discuss some miscellaneous problems on quantitative aptitude today. So let's start with some problem solving. As I always say, that give stress on your thought process and mental calculation, so that most of the questions you can solve easily, taking less time. So only with these things I am coming here to discuss some problems on aptitude. So mainly quantitative aptitude today. So সদায় মই কৈ আছো আমাৰ থট প্ৰসেসটোৰ ওপৰত যে কেনেকৈ আমি কোৱেশ্চনটো চিন্তা কৰিম আৰু তাৰ ওপৰত আমি প্ৰবলেম সলভিং কেনেকৈ কৰিম। সো কেটামান কোৱেশ্চন আজি আমি ডিসকাস কৰো, টাইম কম আমাৰ এক্সাম আহি পালে। সো কিছুমান কোৱেশ্চন মই ডিসকাস কৰিম যে কেনেকৈ যদি ফৰ্মুলা আছে ফৰ্মুলাও ডিসকাস কৰি দিম আৰু আদাৰৱাইজ কেনেকৈ আমি থট প্ৰসেসটোৰ ওপৰত ম্যাক্সিমাম কোৱেশ্চন সলভ কৰিব পাৰো হেইটো আমি চাম। সো লেটস কাম টু সাম প্ৰবলেম সলভিং। Question number 1. So what you will do after reading the question, you pause the video and solve it yourself. After that you see the solution if required to verify the answer. Okay, so two equal glasses of same type are respectively 1/3 and 1/4 filled of milk. They are then filled up with water and the contents are mixed in a pot. What is the ratio of milk and water in the plot? The question to solve কৰাৰ কাৰণে আমি প্ৰথমতে কি চিন্তা কৰিম যে 1/3 যদি আছিল মিল্ক, বাকিখিনি ওয়াটাৰেৰে মিক্স কৰিছে, বাকিখিনিত ওয়াটাৰ দি দিলে। সো 1/3 যদি মিল্ক হয় তাৰ মানে 1/3 ৰ বাকিখিনি কিমান থাকিল 2/3। সো 2/3 হৈ যাব ওয়াটাৰ, বাকিখিনি ওয়াটাৰেৰে ফিল আপ কৰিছে। সো 1/3 যদি মিল্ক হয়, 1/3 যদি মিল্ক হয় তাৰ মানে টোটাল পাৰ্ট আমি 1 বুলি ধৰো হোল থিং, গতিকে 1 ৰ পৰা সাবট্ৰেক্ট কৰিলে মই পাম 2/3। এইখিনি হৈ যাব ওয়াটাৰ পাৰ্ট। ঠিক তেনেকে সেকেন্ড পটটোত আমি চাও, তাত কি হল 1/4 মিল্ক আছে। তো 1/4 যদি মিল্ক থাকে তাৰ মানে বাকিখিনি হ'ব ওয়াটাৰ। সো কিমান ওয়াটাৰ থাকিব তাত? তাত এতিয়া ওয়াটাৰ থাকিব 1 - 1/4, তাৰ মানে 3/4 পাৰ্ট থাকিব ওয়াটাৰ। আগৰ নিচিনাকে 1/4 যদি মিল্ক থাকে টোটালটো আমি 1 পাৰ্ট ধৰো হোল থিং হোল পাৰ্ট। সো 1 ৰ পৰা সাবট্ৰেক্ট কৰিলে আমি পাম 3/4 পাৰ্ট। গতিকে আমি মিল্ক আৰু ওয়াটাৰ পাই গলো। গ্ৰীন কালাৰ কেটা মিল্ক আৰু ইয়েলো কালাৰ ওয়াটাৰ। এতিয়া কি হল ইহত দুটাকে এটা পটত একেলগে মিক্স কৰি দিলে। মিক্স কৰি দিয়াৰ পিছত বিচাৰিছে যে প্ৰপৰশন অফ মিল্ক এণ্ড ওয়াটাৰ কি হ'ব। এতিয়া প্ৰথমতে মই মিল্ক পাৰ্টটো চাম যে মিল্ক কিমান থাকিব। এটাত আছিলে 1/3 ফিল মিল্ক আৰু এটাত আছিলে 1/4 মিল্ক। তাৰমানে বাকিখিনি ওয়াটাৰ হৈ গল, 2/3 ওয়াটাৰ আৰু ইয়াত হৈ গল 3/4 ওয়াটাৰ। এতিয়া এই দুখিনি লগ কৰি এটা পটত ঢালি দিয়া হল। এই পট যেটো থাকিব ইয়াত এতিয়া মিল্ক কিমান থাকিব, এই দুটা পটত যিমান মিল্ক আছিল হিহঁতৰ সাম টোটাল মিল্ক এইটো পটত থাকিব। একেলগে মিক্স কৰি ইয়াত ঢালি দিছে আৰু এই দুটা পটত টোটাল ওয়াটাৰ যিমান হ'ব সেই ওয়াটাৰ কন্টেন্টটো এই পটটোত থাকিব। গতিকে মিল্ক পাৰ্টটো এতিয়া কিমান বুলি মই লিখিব পাৰিম যে মিল্ক পাৰ্টটো হ'ব যে ফাৰ্স্ট পটত থকা মিল্ক আৰু সেকেন্ড পটত থকা মিল্কৰ সাম টোটাল, এই পাৰ্ট দুটাৰ সাম টোটাল। এইটো এতিয়া এলসিএম লৈ লিখিলে কি হ'ব, এলসিএম 12, 3 4 = 12, 4 3 = 12, মানে 4 + 3 7। আৰু ওয়াটাৰ পোৰ্শনটো কি হ'ব, ফাৰ্স্ট পটত যিমান ওয়াটাৰ আছিল সেকেন্ড পটত যিমান ওয়াটাৰ আছিল এই দুটা পটত থকা ওয়াটাৰৰ পাৰ্ট দুটাৰ সাম টোটাল। সো ইয়াত সাম টোটাল কি হ'ব এতিয়া 2/3 + 3/4, তাৰমানে 12,
3 4 যা ইয়াত 2 4 যা 8 হৈ গ'ল 4 3 যা 12 3 3 যা 9 8 plus 9 17 এতিয়া আমাক বিচাৰিছে এই ৰিজাল্টিং সলিউশনটোত মিল্ক ওয়াটাৰ কিমান থাকিব সো মিল্ক ইজ টু ওয়াটাৰ মানে এই দুটাৰ ৰেশিও ইহঁতৰ ৰেশিও ললে কি পাম এতিয়া 7/12 is to 17/12 that means 7:17 এইটো হৈ যাব আমাৰ মিল্ক টু ওয়াটাৰৰ ৰেশিও কোট ৰিজাল্টিং যেটো আমি পটত গুটেইখিনি ঢালি দিছো তাত হ'ব ratio of milk to water 7:17 so ইয়াত আমাৰ ৰিজাল্টটো পাম option A 7:17 so আমি এনেকুৱা ধৰণে এড কৰি পাৰ্ট দুটা এড কৰি ইকুৱেল কোৱান্টিটিজ আছে ইয়াতে ইকুৱেল ভলিউমছ আছে ইকুৱেল ভলিউম ইয়াত ধৰিব দুটা ইকুৱেল বুলি কৈছে টু ইকুৱেল গ্লাसेस ভলিউম সেম থাকিব ইয়াতে খালি ওয়াটাৰ আৰু মিল্কৰ প্ৰপৰচন ইয়াত বেলেগ বেলেগ দিয়া আছে দুটাতে কিন্তু সেম ভলিউমৰ গ্লাস লোৱা হৈছে এতিয়া দুটাই মিক্স কৰি আনটা পটত ঢালি দিয়া হল মিক্স কৰি দিয়া হল গতিকে ৰিজাল্টিং যেটো মিক্সাৰ পাম তাত টোটাল মিল্কৰ পাৰ্ট থাকিব ফাৰ্স্ট পট আৰু সেকেন্ড পটত থকা মিল্কৰ পাৰ্টৰ সাম আৰু ওয়াটাৰ থাকিব ফাৰ্স্ট পাৰ্ট আৰু সেকেন্ড ফাৰ্স্ট পট আৰু সেকেন্ড পটত থকা ওয়াটাৰৰ পাৰ্টস বিলাকৰ সাম টোটাল সো এইটোৱে আমি কৰি ইয়াত ৰিজাল্টটো পাইছো মই এটা এটাকে দেখাই দিছো সেইকাৰণে দীঘল যেন লাগিছে কিন্তু যেতিয়া আমি মেন্টালি কথাটো চিন্তা কৰিম আমি মেন্টালি হিয়তক এড কৰিব পাৰিম খালি এড কৰোতে যদি খেলি মেলি লাগে এলসিএম লোৱাৰ সময়ত লিখি ললে হল বেছি দীঘল নহয় সো ইয়াৰ পৰা আমি আনসাৰটো পাই যাম সো এনেকুৱা টাইপৰ কোৱেশ্চন আমি প্ৰায় কম্পিটিটিভ এক্সাম বিলাকত পাই থাকো গতিকে মই আগৰ কোৱেশ্চন বিলাকৰে সিলেক্ট কৰি কিছুমান লৈছো গতিকে এনেকুৱা কোৱেশ্চন আমি ষ্টাডি কৰাটো উচিত নেক্সট আমি চাও কেনেকুৱা ধৰণৰ কোৱেশ্চন আহে in a two digit number etu number related question number problems in a two digit number the digit in the units place is twice the digit in the tens place and the number obtained by interchanging the digits is more than the original number by 27 what is 50% of the original number to yat ami kun kita kothat stress dibo lagibo the units place digit is twice the digit in the tens place prothomote moi eitu sam twice the digits in the tens place etia moi jodi 36 to eitu 50% of the number amak bisarise gotike 50% of the number tar mane option keita dia ase gotike 50% to jodi 36 হয় তার মানে অ্যাকচুয়াল নাম্বারটো কি হবে 50% মানে যদি 36 হয় 50% মানে হাফ গটিকে হাফ অফ দা নাম্বার আমাক বিচাৰিছে কোনটো নাম্বার অৰিজিনাল নাম্বার হাফ অফ দা অৰিজিনাল নাম্বার এতিয়া হাফ অফ অৰিজিনাল নাম্বার যদি 36 হয় তার মানে অ্যাকচুয়াল নাম্বারটো কি হবে 72 ঠিক তেনেকে সেকেন্ড টুত হাফ নাম্বার যদি 63 হয় ফুল নাম্বার তার মানে অ্যাকচুয়াল নাম্বারটো হবে 2 টাইমস 63 এটা 2 টাইমস 63 মানে 3 ডিজিট নাম্বার হৈ গল তার মানে বি অপশনটো আহাৰ কোনো চান্স নাই আমাক 2 ডিজিট নাম্বার বুলি হে কৈছে গটিকে ইয়াতে 2 ডিজিট নাম্বার অ্যাকচুয়াল নাম্বারটো 3 ডিজিট হৈ গল গটিকে বি অপশনটো আমি নাপাওঁগে সেকেন্ড অপশনটো চাও হাফ নাম্বার যদি 48 হয় তার মানে ফুল নাম্বারটো হবে 96 গটিকে ইয়াত আমি পাম 96 আৰু 18 ৰ ক্ষেত্ৰত কি পাম যদি এটা নাম্বাৰৰ আধা 18 হয় অ্যাকচুয়াল নাম্বাৰটো হ'ব 18 টু যা 36 এতিয়া ফাৰ্স্ট কন্ডিশনটো কোনে কোনে স্যাটিসফাই কৰিছে হেতু চাম in a two digit number digit in the units place এই যে two digit নাম্বাৰটোৰ কথা কৈছে এইটো কিন্তু অৰিজিনাল নাম্বাৰটোৰ কথা কৈছে এইটো 50% of the নাম্বাৰটোৰ কথা কোৱা নাই গটিকে আমি অৰিজিনাল নাম্বাৰ অপচন কেইটা মতে কি পালো এটা পালো 72 বি অপচনটো হ'ব নোৱাৰে এটা পালো 96 এটা পালো 36 ইয়াত কৈছে the digit in the units place is twice the digit in the tens place এই কন্ডিশন টু কোনে ফুলফিল কৰিছে ইয়াতে digits in the units place should be 2 times the digits in the tens place হোৱা নাই কাৰণ এটো যদি 2 হয় ইউনিট tens digit to 1 হ'ব লাগিব তেতিয়া হে digits in the units place will be 2 times the digits in the tens place
units place is digits in the units place is twice the digit in the tens place. গতিকে ইয়াত আছে 72 য'ত units digit হৈ আছে 2. গতিকে 2 যদি units digit হয় আমাক কৈছে units place digit is 2 times the tens place digit. এতিয়া tens place digit to আছে 7. গতিকে 7 or 2 times to 2 হ'ব নোৱাৰে. তাৰমানে এই কন্ডিশনটো satisfy হোৱা নাই. তাৰমানে ফাৰ্স্ট অপশনত দিয়া নাম্বাৰটোৱে এইটো কন্ডিশন satisfy নকৰে. Second আমি চাম 48 ৰ ক্ষেত্ৰত তাৰমানে 96 টোটাল নাম্বাৰ. ইয়াতে ইউনিটস ডিজিট হৈ আছে 6. ইউনিটস ডিজিট যদি 6 হয় তাৰমানে টেন্স ডিজিটটো 3 হ'ব লাগিব, তেতিয়াহে ইউনিটস প্লেস ডিজিটটো টেন্স ডিজিটৰ টুৱাইস হ'ব. ইয়াত আছে 9. যে 9 ৰ 2 টাইমছ 6 নহয়, তাৰমানে ই হ'ব নোৱাৰে. ইয়াত এতিয়া আমি চাম 36. The 6 হৈ গ'ল ইউনিটস ডিজিট আৰু 3 হৈ গ'ল tens digit. তাৰমানে units digit is 2 times the tens digit. 3 2s are 6. তাৰমানে এই নাম্বাৰটোৱে ফাৰ্স্ট কন্ডিশনটো satisfy কৰিছে, বাকি এটাও satisfy কৰা নাই. তাৰমানে বাকি কিটা কন্ডিশনো এই নাম্বাৰটোৱে satisfy কৰিব. সেইকাৰণে আমাৰ ৰিজাল্টটো হ'ব D. সো অকল আমি সিম্পল লজিক এপ্লাই কৰি কুৱেশ্যন বিলাক সলভ কৰিব পাৰো. এই থট প্ৰসেছটোৱে খুব ইম্পৰ্টেন্ট. আৰু কুৱেশ্যন সলভ কৰিলে প্ৰেক্টিস কৰিলে এই বস্তুবিলাক অটোমেটিক আহি যায় আমাৰ মাইণ্ডত. গতিকে প্ৰেক্টিস ইজ এসেনশিয়াল মই সদায় কৈ আহো. তো ইয়াতে আমি কাৰেক্ট অপশনটো পালো ডি 18. এতিয়া আন্ডাৰষ্টেণ্ডিংৰ কাৰণে বেটাৰ আন্ডাৰষ্টেণ্ডিংৰ কাৰণে মই বাকি গিটাও স্যাটিসফাই কৰে নে নকৰে চাম. বাকি গিটা কন্ডিশন কি দিছে, আমিতো এনসাৰটো পালো, ডি ইজ দ্য এনসাৰ 18. সো মই বেটাৰ আন্ডাৰষ্টেণ্ডিংৰ কাৰণে বাকি গিটা দেখাই দিব খুজিছো. নেক্সট কি দিছে, and the number obtained by interchanging the digits. এতিয়া number obtained by interchanging the digits, আমি নাম্বাৰটো অৰিজিনাল নাম্বাৰটো 36 পাইছিলো, তাৰ ডিজিট কেইটাক ইন্টাৰচেঞ্জ কৰিলে কি পাম 63. number obtained by interchanging the digits, তাৰমানে ইউনিটস ডিজিটটো টেন্স ডিজিটৰ প্লেছত যাব আৰু টেন্স ডিজিটটো ইউনিটস ডিজিটৰ প্লেছত আহিব. এইটো পালো. number obtained by interchanging the digit is more than the original number by 27. এতিয়া number obtained by interchanging the original number পালো 63. original number to আছিলে 36. এতিয়া আমাক কৈছে number obtained by interchanging the digits of the original number is more than the original number by 27. এতিয়া 27 আহে নে নাহে চাও. 13 minus 6 7, 5 minus 3 2 আহি গল. তাৰমানে আটাই কিটা কন্ডিশন স্যাটিসফাই কৰিছে. গটিকে এক্চুয়াল নাম্বাৰটো 36, গটিকে 50% মানে আধা 36 ৰ আধা হ'ব 18. গটিকে এনসাৰটো হৈ গল অপশন ডি. কিন্তু আমি ট্রাই কৰিম যাতে সিম্পল লজিক এপ্লাই কৰি যিখিনি আমি আগতেই পঢ়ি আহিছো, নতুনকে একো নকৰো, যিখিনি আগতে আমি পাই আহিছো সেইখিনিৰ থ্ৰুৰে কেনেকে প্ৰবলেম এটা সলভ কৰিব পাৰো. এতিয়া আগতে পাই অহাৰ কন্ডিশন বিলাকৰ ম্যাক্সিমাম কেনেকুৱা ধৰণৰ হয়, ফ্ৰেকশনৰ ক্ষেত্ৰত আমি চাম ডিনোমিনেটৰ নিউমাৰেটৰ সবেই জানো যে নিউমাৰেটৰ ডাঙৰ হলে ফ্ৰেকশনৰ ভ্যালু 1 তকে ডাঙৰ, নিউমাৰেটৰটো ডিনোমিনেটৰতকে সৰু হলে ফ্ৰেকশনৰ ভ্যালু 1 তকে সৰু. এই সৰু কনসেপ্ট বিলাক ইউজ কৰিম. বা ডিজিটৰ ক্ষেত্ৰত ইয়াত যেনেকৈ কৈছে 50% অফ দা অৰিজিনেল নাম্বাৰ, তাৰমানে 50% বিলাকহে আমাক অপশনত দিয়া আছে. গতিকে আমি কি কৰিম, আৰম্ভণিতে কিন্তু অৰিজিনেল নাম্বাৰৰ কথাই কোৱা আছে, সেই কাৰণে এই 50%ৰ নাম্বাৰ কিটাক ডাবল কৰি দিলে আমি এক্চুয়াল নাম্বাৰ কিটা পাম. সো এক্চুয়াল নাম্বাৰ কিটা উলাই লৈছো. 63 ইয়াত কেলে আমি নেগলেক্ট কৰিলো, কাৰণ যদি মই 63 to 50% বুলি ধৰো, এটা নাম্বাৰৰ আধা যদি 63 হয় তাৰমানে এক্চুয়াল নাম্বাৰটো হ'ব 63 into 2, তাৰমানে 126 হৈ গল. এইটো 3 ডিজিট নাম্বাৰ হৈ গল, কিন্তু আমাক 2 ডিজিট নাম্বাৰৰ কথা কৈছে. সো এই সৰু বস্তুবিলাকে আমি ম্যাক্সিমাম এপ্লাই কৰি কুৱেশ্যন সলভ কৰিব পাৰো. আৰু তেতিয়া কি হয়, কুৱেশ্যনটো ইজিলি সলভ হৈ যায় আৰু টাইমটো আমাক কম লাগে. তো ইয়াত আমি মেইনলি কি কৰিছো, অপশন এপ্লাই কৰিছো. কিন্তু যদি আমি ডাইৰেক্ট মেথড এপ্লাই কৰো, যে স্কুলত যেনেকৈ কৰিছিলো যে ইউনিটস ডিজিটটো সাপোজ y, টেন্স ডিজিট x, তাৰমানে 10x plus y, এইটো এটা নাম্বাৰ, ইয়াক ইন্টাৰচেঞ্জ কৰি দিলে মই পাম 10y plus x. এইটো হৈ গল নাম্বাৰ অবটেইনড বাই ইন্টাৰচেঞ্জিং দ্য ডিজিটস. ইহতৰ ডিফাৰেন্সটো এতিয়া আমাক দিয়া আছে 27, আৰু দিয়া আছে যে ইউনিটস ডিজিট
is 2 times the tens place digit. So আমি এইকিটা যদি সলভ কৰি কৰি গৈ থাকো আমাৰ টাইমটো বেছি লাগিল আমাক স্পেসও লাগিল গটিকে পেন আৰু পেপাৰস ইউজ কৰা মানে টাইমটো আমাক বেছি লগা বুজায় ইয়াত এলজেব্ৰা আহি গল এলজেব্ৰা মানে ইকুৱেশ্যন ফৰ্ম হল ইকুৱেশ্যন সলভ কৰিব লাগিল সো আমাৰ টাইমটো বেছি লাগে সেই কাৰণে আমি ম্যাক্সিমাম কি কৰিম যে অপশন যদি এপ্লাই কৰো উলুটাকে তেতিয়া নন ফিগাৰ যেতিয়া আহিব ক্যালকুলেশন বিলাক আমি মেন্টালিও বহুতখিনি কৰি লব পাৰো সেই কাৰণে এই ইকুৱেশ্যনটো মই ডিসকাস কৰিছো সো এইখিনি কথা আমি মনত ৰাখিলে হল যে এনেকুৱা ধৰণৰ প্ৰবলেম আমি এনেকে সলভ কৰিব পাৰো using the options given. Okay, then let's see another question. যেহেতু মই miscellaneous problem লৈছো এতিয়া এক্সামৰ কাৰণে টাইমও কম আছে গটিকে এটা এটা টপিক ডিসকাস কৰাতকে মই miscellaneous মেইনলি লৈছো যে কেনেকৈ আমি thought process to apply কৰিম a person X can complete 20% of the work in 8 days yet 20% work in 8 days বুলি কৈছে 20% মানে 20 by 100 তাৰমানে 1 by 5 তাৰমানে 1/5 of a work 8 days ত কৰে and another person Y can complete 25% of the same work in 6 days গুটেকিটা পার্সেন্ট ভ্যালু দিয়া আছে if they work together in how many days will 40% of the work be completed এতিয়া 40% work কিমান দিনত কমপ্লিট হ'ব so 20% মানে হল 1/5 of the work আৰু 100% মানে হৈ গল whole work তাৰমানে one work 100% মানে 1 গতিকে 100% মানে হৈ গল one work এতিয়া মই চাম 100% work কৰিবলে তাৰমানে এটা work কৰিবলে x ক কিমান দিন লাগে তে কেনেকৈ চাম আমি সিম্পলি কথাটো যে 20 ৰ লগত মই যদি 5 মাল্টিপ্লাই কৰো 100% হৈ যাব 100% মানে one work তাৰমানে x can complete one work 20 into 5 100% মানে one work ইয়াত যে মই 5 মাল্টিপ্লাই কৰিলো ইয়াতেও মই 5 মাল্টিপ্লাই কৰি দিম তাৰমানে x can complete one work in 40 days 8 into 5 40 days ঠিক তেনেকে মই b2 উলাই লম y উলাই লম y can complete 25% of the same work in 6 days যদি 25% 6 days ত কৰে তাৰমানে 100% work তাৰমানে এটা work whole work কিমান দিনত কৰিব so 25 ৰ লগত এতিয়া মই কি মাল্টিপ্লাই কৰিলে 100 পাম 4 যে 25% into 4 মানে 100% তাৰমানে whole work হৈ গল তাৰমানে y can complete whole work 100% work ইয়াত যে মই 4 মাল্টিপ্লাই কৰিলো ইয়াতেও মই 4 মাল্টিপ্লাই কৰিম তাৰমানে x can finish a work in 40 days b can finish the work in 24 days গতিকে কোৱেশ্চনটো টুইষ্টটো কি কৰি দিছে যে ইয়াত ডাইৰেক্টলি কোৱা নাই যে হোল ওয়ার্ক কৰিবলে x আৰু y কিমান দিন লাগিব ইয়াত কোৱা আছে সাম পাৰ্টস কথা কৈছে 20% তাৰমানে 1/5 ওয়ার্ক 25% মানে 1/4 ওয়ার্ক তাৰমানে হোল ওয়ার্কটো কিমান দিনত কৰে কোৱা নাই তাৰ হলনি ইনডাইৰেক্টলি আমাক 20% আৰু 25% বুলি কৈছে আমি সুবিধাৰ কাৰণে এটো হোল ওয়ার্ক বনাই লৈছো যে x can finish the work in 40 days y can finish the work in 100 days এতিয়া আমি কি ক্যালকুলেট কৰিব পাৰো together in how many days they can complete the whole work so together in how many days মানে আমি কি পাইছিলো রুলটো এবাৰ চাই ললে হল আগৰ ভিডিও টাইম এন্ড ওয়ার্ক তাত ডিসকাস কৰিছিলো if x can finish a work in 40 days y can finish the work in 24 days then working together they can finish the work in 40 into 24 by 40 plus 24 days এইটো আছিল rule 2 গটিকে whole work will be finished by both of them তাৰমানে working together they can finish the work in this many days এইটো এতিয়া কিমান হ'ব ক্যালকুলেট কৰিলে এনেকুৱা ক্যালকুলেশনত আমি প্ৰথমতে সদাই সাম পাৰ্টটো ক্যালকুলেট কৰো তাৰ পিছত যদি পসিবল হয় ক্যান্সেল কৰিম তো ইয়াত এতিয়া পসিবল হয় ক্যান্সেল কৰিম ওপৰত আমাৰ যদি প্ৰ্যাকটিসটো ভাল হয় তেনে হলে আমাৰ মেন্টাল ক্যালকুলেশনও বহুতখিনি ডেভেলপ হয় গটিকে আমি কোৱেশ্চনটোৰ আধা পাৰ্ট কোৱেশ্চনটোৰ ভিতৰতে সলভ কৰি লব পাৰো গটিকে এনেকুৱা ধৰণে আমি প্ৰবলেম সলভ কৰো এপ্টিটিউডত নেক্সট আৰু চাও আমি কিবা আছে নেকি In 2002, Minu's age was 1/3 of the age of Mira.
whereas in 2010 Minu's age was half the age of Mira. What is Minu's year of birth? The question to পঢ়ি আমি যেতিয়া year দুটা চাম আমাৰ প্ৰথম এই দুটা yearতে চকুটো যায় চকুটোতে যাব 2002 and 2010 তাৰমানে কিমান ইয়াৰ্ছৰ গেপত আমাক ডেটা দিয়া আছে 8 ইয়াৰ্ছৰ গেপত 2002 পৰা 2010 লৈকে গেপটো হৈ গল 8 ইয়াৰ্ছৰ 2002 ত Minu's age was 1/3 the age of Mira আৰু 2010 ত তাৰমানে 8 বছৰ পিছত কি হৈ গল Minu's age was half the age of Mira আমাক কি বিচাৰিছে what is Minu's year of birth Minu কোন সনত জন্ম হৈছিল আমাক যে এই ৰিলেশনটো দিয়া আছে Minu's age was 1/3 the age of Mira আমি মেইনলি ট্রাই কৰিম যে কোৱেশ্চনটোক আমি ৰেশিও ইউজ কৰি সলভ কৰিব পাৰো নে নোৱাৰো Minu's age is to Mira's age এইটো এতিয়া কিমান হ'ব 1:3 1:3 মানে 1/3 ক্রস মাল্টিপ্লাই কৰি দিলে কি পাম Minu equal to 1/3 into Mira হেতু লিখাতকে আমি ৰেশিও তেনেকে লিখি লব পাৰো এইটো আছিল 2002 ৰ ঘটনা এটো মই ৰেশিও সাইন এপ্লাই নকৰো খেলিমিলি লাগিব পাৰে 2002 2010 ত গৈ কি হল 2010 মানে এইটো কিমান ইয়াৰ্ছৰ গ্যাপ 8 ইয়াৰ্ছৰ গ্যাপ 2010 ত কি হল এবাৰ Minu's age যেটো আছিলে is to Mira's age এইটো হৈ গল এবাৰ 1:2 1:2 মানে 1/2 হাফ গটিকে ক্রস মাল্টিপ্লাই কৰি কি পাম Minu equal to half of Mira যেটো কোৱেশ্চনটো দিয়া আছে এতিয়া ইয়াত মই কি দেখিবলৈ পালো 8 বছৰ পিছত এগিটা কিন্তু পাৰ্ট আমি ৰেশিও সদায় এই পাৰ্টস বিলাকে ষ্টাডি কৰো আমি এন্টিসিডেন্ট ফার্স্ট টার্মটোক এন্টিসিডেন্ট বুলি কয় ৰেশিওৰ সেকেন্ড টার্মটোক কয় কনসিকুয়েন্ট প্রবলেম সলভিংৰ সময়ত যেতিয়া মেন্টাল ক্যালকুলেশন কৰিম আমি পাৰ্টস হিচাপে তাহাতক ইউজ কৰিম যে এইটো এটা পাৰ্ট হোল থিংৰ এইটো এটা পাৰ্ট হোল থিংৰ এইটো এটা পাৰ্ট হোল থিং মানে 1 + 3 4 পাৰ্টস 4 পাৰ্টসৰ ভিতৰত 1 পাৰ্ট Minu's age আৰু 3 পাৰ্টস Mira's age আমি তেনেকৈ চিন্তা কৰি এতিয়া দেখিলো 8 ইয়াৰ্ছৰ গ্যাপ হৈছে কিন্তু পাৰ্ট কেইটাত কি দেখিলো Minu's যেটো এজৰ পাৰ্ট 1 সেম আছে কিন্তু 8 বছৰ পিছত এটো বাঢ়িব লাগিছিল ঠিক তেনেকে Mira's যেটো এজৰ পাৰ্ট ৰেশিও দুটাতে ৰেশিওত তাত কি হৈছে পাৰ্টটো কমি গৈছে কিন্তু পাৰ্টটো বাঢ়িব লাগিছিল 8 বছৰ পিছত তো এজ একে নাথাকে বেলেগ বেলেগ হ'ব কিন্তু ইয়াত একে আছে Minu's age Mira's age আৰু কমিছে কিন্তু আসলতে বাঢ়িব লাগিছে ৰেশিওটোত কিন্তু দিয়া আছে 1:2 কম দেখাইছে একচুয়ালি এজটো বাঢ়িছিলে ৰেশিও যেতিয়া আমি লিখো আমি সদায় স্মলেস্ট টাৰ্মত এক্সপ্ৰেস কৰো ৰেশিও বিলাক যেনে যদি মই 6:12 এনেকে পাও তাক মই লিখো 1:2 বুলি তাৰমানে স্মলেস্ট ফৰ্মত এক্সপ্ৰেস কৰা হয় ফ্ৰেকশন বিলাক কেনসেল কৰি কৰি আমি সদায় স্মলেস্ট ফৰ্মটোত লিখো সিম্পলিফাই কৰি স্মলেস্ট ফৰ্মত আমি লিখো এতিয়া এইটো এই স্মলেস্ট ফৰ্মতেই লিখা হৈছে একচুয়ালি এই পাৰ্ট দুটা পাৰ্টেই বাঢ়িছে কিন্তু পাৰ্ট দুটা বঢ়াৰ পিছত যেটো ৰিজাল্ট পাইছো তাক কেনসেল কৰাৰ পিছত 1:2 পোৱা গৈছে এতিয়া আমাৰ কামটো কি হ'ব আমি কোৱেশ্চনটো ইজিলি সলভ কৰাৰ কাৰণে আমি এনেকুৱা দেখাব লাগিব যে 8 বছৰ পিছত এই পাৰ্ট দুটাও চেঞ্জ হৈছে তাৰমানে 1 পাৰ্টটো বাঢ়িব 3 পাৰ্টটো বাঢ়িব এই পাৰ্টটো আমি কেনেকৈ শো কৰিম ৰেশিওত এইটো এটা ইম্পৰ্টেন্ট পাৰ্ট এইটো এতিয়া আমি কেনেকৈ শো কৰিম যে 8 বছৰ পিছত ৰেশিওৰ পাৰ্ট দুটা এটাত সেম আছে এটাত কমিছে আমি দেখাব লাগে কেনেকৈ বাঢ়িছিল তাৰ কাৰণে কি কৰিম এই ৰুলটো চাই ললে হ'ল প্ৰথম ৰেশিওটোৰ যেটো টাৰ্ম দুটাৰ মাজত ডিফাৰেন্স আৰু সেকেন্ড ৰেশিওৰ টাৰ্ম দুটাৰ যেটো ডিফাৰেন্স এই ডিফাৰেন্স দুটা আমি অবজাৰ্ভ কৰিম কি পাম ডিফাৰেন্স দুটা ইয়াত ডিফাৰেন্স পালো 2
ইয়াত ডিফাৰেন্স পালো 1 এতিয়া এই ডিফাৰেন্স দুটাৰে আমি ৰেশিও দুটা মাল্টিপ্লাই কৰিম যিটোৰ ওপৰৰ ৰেশিওটোৰ যিটো টাৰ্ম দুটাৰ ডিফাৰেন্স সেই ডিফাৰেন্সটোৰে সেকেন্ড ৰেশিওৰ প্ৰত্যেকটো টাৰ্ম মাল্টিপ্লাই কৰিম আৰু সেকেন্ড ৰেশিওৰ টাৰ্ম দুটাৰ মাজত যিটো ডিফাৰেন্স সেই ডিফাৰেন্সটোৰে ফাৰ্স্ট ৰেশিওৰ প্ৰত্যেকটো টাৰ্ম আমি মাল্টিপ্লাই কৰিম তো মাল্টিপ্লাই কৰাৰ পিছত কি পাম এইটো হৈ গল মীৰা মিনু আৰু ইয়াত আহিল মীৰা তো মই কি কৈছিলো টাৰ্ম দুটা ৰেশিওৰ টাৰ্ম দুটা আমি মেইনলি যে ইনক্ৰিজ যে হৈছে হেতু বনাই লম কেনেকে বনাম যে ফাৰ্স্ট ৰেশিওৰ টাৰ্মৰ যিটো ডিফাৰেন্স সেই ডিফাৰেন্সটোৰে সেকেন্ড ৰেশিওৰ টাৰ্ম দুটা মাল্টিপ্লাই কৰিম কৰোতে ইয়াত কি পালো 2 into 1 2 আৰু 2 into 2 4 সেকেন্ড ৰেশিওটোৰ টাৰ্ম দুটাৰ যিটো ডিফাৰেন্স সেই ডিফাৰেন্সটোৰে ফাৰ্স্ট ৰেশিওৰ টাৰ্ম দুটা মাল্টিপ্লাই কৰিম কি পাম 1 into 1 1 1 into 3 3 এইবাৰ কি দেখিলো যে 8 বছৰ পিছত মিনুৰ এজটো 1 ৰ পৰা বাঢ়ি 2 হৈছে 2 পাৰ্ট হৈছে আৰু মীৰাৰ এজটো 3 ৰ পৰা বাঢ়ি 4 পাৰ্ট হৈ গল 2:4 মানে আমি কি পাম 2:4 মানে হৈ গল 1:2 তাৰ মানে একচুয়ালি আমাক ৰেশিওটো এনেকেই থাকিব লাগিছিল ইয়াক ৰিডিউস কৰি লোৱা হৈছে 2:4 মানে 1:2 সেইকাৰণে হাফ বুলি কৈছে গটিকে আমি যেতিয়া ৰেশিও এপ্লাই কৰি প্ৰবলেমটো সলভ কৰিম যেতিয়া দেখিছো যে দুটা টাৰ্মতে চেঞ্জ একো হোৱা নাই যেটো চেঞ্জ হ'ব লাগিছিল হেতু চেঞ্জ হোৱা নাই ইয়াত কি দেখিছো ফাৰ্স্ট টাৰ্মৰ ক্ষেত্ৰত চেঞ্জ একো হোৱা নাই সেম আছে আৰু সেকেন্ড টাৰ্মৰ ক্ষেত্ৰত কি হৈছে চেঞ্জ টু ডিক্ৰিজ হৈছে কিন্তু হ'ব লাগিছিল ইনক্ৰিজ গটিকে আমি প্ৰথমতে ৰেশিওটো কাৰেক্ট বনাই লম যে 8 বছৰ পিছত ৰেশিওৰ পাৰ্ট দুটাও বাঢ়িব বা যদি 8 বছৰ আগৰ কথাও কয় তেতিয়া আমি কম ৰেশিওৰ পাৰ্ট দুটা কমিব ৰুল সেম থাকিব গটিকে আমি কি কৰিম হেতু ক্ষেত্ৰত যেতিয়া ৰেশিও দুটা মই আগতে কাৰেক্ট বনাই লম কাৰেক্ট মানে একচুয়াল parts of the ratio তেতিয়া মই কি কৰিম যে ফাৰ্স্ট যেটো ৰেশিও আমাক দিয়া থাকিব তাৰ টাৰ্ম দুটাৰ যেটো ডিফাৰেন্স সেই ডিফাৰেন্সটোৰ লগত সেকেন্ড ৰেশিওৰ প্ৰত্যেকটো টাৰ্ম মাল্টিপ্লাই কৰিম আৰু সেকেন্ড ৰেশিওৰ টাৰ্ম দুটাৰ মাজত যেটো ডিফাৰেন্স সেই ডিফাৰেন্সটোৰে আমি ফাৰ্স্ট ৰেশিওৰ প্ৰত্যেকটো টাৰ্ম মাল্টিপ্লাই কৰিম এতিয়া দেখিবলৈ আমাৰ এনেকুৱা লাগিছে যে 8 বছৰ পিছত মিনু ৰেজ টু 1 ৰ পৰা গৈ 2 পাৰ্ট হৈছে মীৰা ৰেজ 3 ৰ পৰা গৈ 4 পাৰ্ট হৈছে এতিয়া মই পাৰ্ট দুটা ষ্টাডি কৰিম এই পাৰ্ট দুটাৰ ডিফাৰেন্স কিমান দেখিছো 1 ৰ পৰা 2 লৈকে কৰেসপন্ডিং পাৰ্ট সদায় আমি ষ্টাডি কৰিম মিনুৰ পাৰ্ট মানে মিনুজ এজ 8 years বিফৰ আৰু প্ৰেজেন্ট মীৰাজ এজ 8 years বিফৰ এণ্ড প্ৰেজেন্ট এতিয়া এই পাৰ্ট দুটাত আমি কি দেখিছো মিনুৰ পাৰ্টটো 1 পাৰ্ট বাঢ়িছে আৰু মীৰাৰ পাৰ্টটো 1 পাৰ্ট বাঢ়িছে দুটা পাৰ্ট 1 1 পাৰ্ট বাঢ়ি গল 1 পাৰ্ট এই যে 1 পাৰ্ট বাঢ়িল কিহৰ কাৰণে বাঢ়িছে কিমান ইয়াৰ্ছৰ কাৰণে বাঢ়িছে 8 ইয়াৰ্ছৰ কাৰণে বাঢ়িছে 8 to 8 years গটিকে আমি এতিয়া কম যে 1 পাৰ্ট ইজ ইকুইভ্যালেন্ট টু 8 years 1 পাৰ্ট টু 8 yearsৰ ইকুইভ্যালেন্ট হয় গটিকে 1 পাৰ্ট যদি 8 yearsৰ ইকুইভ্যালেন্ট হয় এইটো মিনুজ এজ ইজ টু মীৰাজ এজ ফাৰ্স্ট যেটো দিয়া আছিল ৰেশিও ইয়াত 1 পাৰ্ট আছিল তাৰ মানে মই ক'ব পাৰিম যে মিনুৰ এজটো 2002 মিনুৰ এজটো কিমান আছিল মিনুৰ এজটো আছিল 8 years তাৰ মানে 1 পাৰ্ট মানে হৈ গল 8 years আৰু মীৰাৰ এজ কিমান আছিল 3 পাৰ্ট যে 1 পাৰ্ট যদি 8 years হয় 3 পাৰ্টস মানে হ'ব 24 years গটিকে 2002 মিনুৰ এজটো আছিল 8 years এতিয়া কোৱেশ্চনটো কি বিচাৰিছে what is মিনুজ year of birth মিনুৰ যদি 2002 এজটো 8 years হয় তাৰ মানে মিনু 8 years বিফৰ জন্মিছিল গটিকে 2002 ৰ পৰা 8 years বিফৰ হলে কোনটো ইয়াৰ হ'ব 1994 তাৰ মানে মিনু was born in 1994
গতিকে আমি ৰেশিঅ'ত যেতিয়া কুৱেশ্যনটো পেলাই ল'ম কুৱেশ্যনটো আমাৰ সিম্পল হৈ যায় 2002 to 2010 8 years ডিফাৰেন্স ইয়াত কিন্তু ৰেশিঅ'ত আমি টাৰ্মৰ কোনো এক্সুৱেল চেঞ্জটো নাপালো যেটো চেঞ্জ হ'ব লাগিছিল হেতু পোৱা নাই 8 বছৰ পিছত মিনুৰ এজৰ পাৰ্টটো বাঢ়িব লাগিছিল ইয়াত সেম আছে মিৰাৰ ইয়াৰ্সটো বাঢ়িব লাগিছিল এজৰ পাৰ্টটো কিন্তু ইয়াত কমিছে গতিকে আমি কি কৰিম এক্সুৱেল ৰেশিঅ' যেতিয়া উলাম তাত কি কৰিম যে ফাৰ্স্ট ৰেশিঅ'ৰ টাৰ্ম দুটাৰ যেটো ডিফাৰেন্স তাৰ লগত সেকেন্ড ৰেশিঅ'ৰ পাৰ্ট টাৰ্ম মাল্টিপ্লাই কৰিম আৰু সেকেন্ড ৰেশিঅ'ৰ টাৰ্ম দুটাৰ যেটো ডিফাৰেন্স তাত লগত মাল্টিপ্লাই কৰিম ফাৰ্স্ট ৰেশিঅ'ৰ প্ৰত্যেকটো টাৰ্ম এতিয়া মই এক্সুৱেল ৰেশিঅ'টো পালো তাই এতিয়া মই কি ক'ব পাৰো যে 8 বছৰ পিছত মিনু ৰেশটো বাঢ়িছে 1 পাৰ্ট বাঢ়ি গল মিৰা ৰেশটো 1 পাৰ্ট বাঢ়ি গল তাৰমানে এই যে 1 পাৰ্ট বাঢ়িল কিহৰ কাৰণে বাঢ়িল 8 ইয়াৰ্ছৰ গ্যাপটোৰ কাৰণে গতিকে মই এতিয়া কম 1 part of the ratio means 8 years so 1 part means 8 years if 1 part is 8 years that means 3 part is 24 years গতিকে আমি মিনুৰ এক্সুৱেল এজটো 2002 পাই গলো কিমান আছিল 8 years আমাক বিচাৰিছে মিনুজ ইয়াৰ অফ বাৰ্থ গতিকে মিনুজ ইয়াৰ অফ বাৰ্থ মানে মিনু was born 8 years before গতিকে 2002 ৰ পৰা যদি মই 8 years সাবট্ৰেক্ট কৰো যেটো ইয়াৰ পাম সেই ইয়াৰটোতে তাৰমানে মিনু জন্মিছিল গতিকে 2002 ৰ পৰা 8 years সাবট্ৰেক্ট কৰিলে আমি পাও 1994 গতিকে মিনুজ ইয়াৰ অফ বাৰ্থ ইজ 1994 মই কুৱেশ্যনটো বুজাৰ কাৰণে স্লোলি বুজাই দিছো কিন্তু যেতিয়া আমি মেন্টাল ক্যালকুলেশনত কৰিম এইটো পাৰ্ট যদি আমাৰ ক্লিয়াৰ থাকে জাস্ট ৰেশিও গিটা অবজাৰ্ভ কৰি আমি এক্সুৱেল ৰেশিওটো পাম আৰু ৰিজাল্টটো পাই যাম এইখিনিৰ কাৰণে অকমান প্ৰেক্টিছৰ দৰকাৰ খালি বেলেগ একো নাই আমি কোনো ধৰণৰ xy ইউজ নকৰো এৰিথমেটিক সলভ কৰাৰ ক্ষেত্ৰত জেনাৰেলি xy ইউজ কৰিব নালাগে xy এলজেব্ৰিকেল হয় এলজেব্ৰা মানে ইকুৱেশ্যন আহি গল তাৰ কাৰণে সলভ কৰিব লাগিল দিঘল হল গতিকে এৰিথমেটিক্যাল যিবিলাক প্ৰবলেম থাকে মেইনলি প্ৰবলেম বিলাক আমি থ্ৰু আৱাৰ অবজাৰভেশন স্কিল এণ্ড থ্ৰু আৱাৰ লজিক্যাল স্কিল এই দুটাৰ ভিতৰতে আমি সলভ কৰিবলৈ ট্ৰাই কৰো ওকে so find and hope these things are clear কিবা থাকিলে কমেন্ট বক্সত কমেন্ট কৰিলে হল আৰু কমেন্টৰ ওপৰত বেস কৰি আমি নতুন ভিডিও বনাব পাৰো গতিকে তাৰে কমেন্টৰ কিছুমানৰ ওপৰত আমি ভিডিও বিলাক বনাই আছো গতিকে আমাক কমেন্ট কৰিলে হল আৰু যদি এনেকুৱা ধৰণৰ প্ৰবলেম সলভিং দৰকাৰ আমি প্ৰভাইড কৰিম ওকে আমি ইয়াৰ উপৰিও আকৌ জিকে এণ্ড ইংলিশ প্ৰভাইড কৰি আছো আপোনালোকে ক্লাস বিলাক এটেন্ড কৰক চাওক এণ্ড share the comments then number 5 average marks of 100 students মানে based on average word to দেখিলই the average marks of 100 students are given to be 40 100 students এইটো হৈ গল number of observations average is given 40 a is 40 আমি average যেতিয়া শিকিছিলো আমি কি গম পাও যে যেতিয়া এভাৰেজৰ লগত নাম্বাৰ অফ অবজাৰভেশন মাল্টিপ্লাই কৰো হি আমাক দিব সামৰ ভ্যালু sum of the observations গতিকে ইয়াত sum of the observations calculation easy maximum 0 এ আছে তাৰমানে প্ৰথমতে 1 ৰ লগত 4 মাল্টিপ্লাই কৰিম 4 তাৰ পিছত তিনিটা 0 বঢ়াই দিম তাৰমানে 4000 it was found that the marks of one student were 53 which were misread as 83 তাৰমানে হ'ব লাগিছিল 53 মাৰ্ক কিন্তু misread হৈ গল 83 বুলি ইয়াৰ পৰা আমি কি বুজি পাও যে এই যেটো সাম পালো 100 into 40 total sum of all the 100 students sum of the marks of 100 students এই যে 4000 to পাইছিলো এই 4000 সাম to আমাৰ কারেক্ট সাম নহয় কিয় নহয় কাৰণ এটা অবজাৰভেশন যেটো 53 আছিল তাক ভুলকে 83 বুলি লিখি দিয়া হল one of the observations marks of one student which was 53 was misread as 83 তাৰ মানে এই সামটো আমাৰ কারেক্ট সাম নহয় যদি কারেক্ট সাম নহয় আমি সামটো প্ৰথমতে কারেক্ট কৰি লব লাগিব
কাৰেক্ট সামটো পোৱাৰ পিছতহে আমি এভাৰেজ ক্যালকুলেট কৰিলে কাৰেক্ট এভাৰেজ পাম এভাৰেজৰ ডেফিনিশনটো কি আছিল sum of the observations divided by number of observations গটিকে সামটো যদি ইনকারেক্ট হৈ থাকে তাৰমানে এভাৰেজটো ইনকারেক্ট গটিকে মই কারেক্ট এভাৰেজটো পাবৰ কাৰণে প্ৰথমতে সামটো কারেক্ট কৰি ল'ব লাগিব এতিয়া সাম মই কেনেকৈ কারেক্ট কৰিম তো এভাৰেজ টপিকত আমি ডিসকাস কৰিছিলো যে সাম মানে হৈছে average multiplied by number so 100 numbers of students average হৈ গল 40 কিন্তু এই সামটো হৈ আছে wrong sum সেই কাৰণে এভাৰেজটো wrong হৈ আছে এতিয়া সামটো কেনেকৈ কারেক্ট কৰিম যেটো ইনকারেক্ট ভ্যালু প্ৰথমতে ইনকারেক্ট ভ্যালুটো মই সাবট্ৰেক্ট কৰিম সাবট্ৰেক্ট কৰাৰ মিনিংটো হৈ গল যে ইনকারেক্ট ভ্যালুটো মই এলিমিনেট কৰি দিলো অমিট কৰি দিলো আৰু ইনকারেক্ট ভ্যালুটো বাহিৰ কৰি দিয়াৰ পিছত আমি কি কৰিম কারেক্ট ভ্যালুটো তাত ইনসার্ট কৰি দিম যতিকে ইনকারেক্ট সামটোৰ পৰা যেতিয়া মই ইনকারেক্ট ভ্যালুটো বাহিৰ কৰি দিম বাহিৰ কৰি দিয়া মানে সাবট্ৰেক্ট তেতিয়া ইনকারেক্ট ভ্যালুটো উলাই গল আৰু তাৰ জায়গাত মই এবাৰ পুট কৰিম একচুয়াল ভ্যালু যেটো 53 দিয়া আছে 53 পুট কৰিম এতিয়া এই সাম যেটো পালো সামটো কারেক্ট হৈ গল এই কারেক্ট সামটো যেতিয়া মই নাম্বার অফ অবজারভেশন কারেক্টই আছে 100 স্টুডেন্টস যেতিয়া 100 এৰে ডিভাইড কৰিম তেতিয়া মই পাম কারেক্ট এভারেজ গটিকে কারেক্ট এভারেজৰ কাৰণে এইটোৱে হৈ গল রুল যে ইনকারেক্ট সাম মাইনাস ইনকারেক্ট অবজারভেশন কেতিয়াবা এটাই অবজারভেশন ইনকারেক্ট হ'ব পাৰে কেতিয়াবা এটাতকৈ বেছি অবজারভেশন ইনকারেক্ট হ'ব পাৰে So যিমানটা অবজারভেশন ইনকারেক্ট হয় তাৰ এগেইনষ্টত কারেক্ট অবজারভেশন গিটাও আমাক কোয়েশ্চনত দিয়া থাকিব ইনকারেক্ট অবজারভেশন গিটাও কোয়েশ্চনত দিয়া থাকিব আমি কি কৰিম প্ৰথমতে সামটো উলাই লম and treat that sum as the incorrect sum because there are some wrong values also in that sum so from the incorrect sum you subtract the incorrect value or values and after that you add the correct observations whatever be the number of correct observations 1 2 3 whatever গটিকে প্ৰথমতে sum of observations incorrect বুলি লম তাৰ পৰা সাবট্ৰেক্ট কৰিম incorrect observations আৰু তাৰ লগত এড কৰিম correct observation then divided by 100 এটো 100 এতিয়া ইয়াৰ মই যেটো ৰিজাল্ট পাও এটো হ'ব এনসাৰটো গটিকে ইয়াক ক্যালকুলেশন কৰি ৰিজাল্টটো পাব পাৰো তাৰ মানে 4053 পৰা মই 83 টো সাবট্ৰেক্ট কৰিব লাগিব 100 এৰে যেতিয়া ডিভাইড কৰিম ডেসিমেল টু দুটাৰ আগত আহি গল তাৰমানে 39.7 সো আমাৰ ৰিজাল্টটো হৈ গল অপচন বি 39.7 তো ইয়াত মই কি বুজিলো যে যেতিয়া কিছুমান অবজারভেশন ইনকারেক্ট থাকিব তেতিয়া মই কি কৰিম যেটো সাম পাম সেই সামটো হ'ব ইনকারেক্ট সাম কাৰণ সেই সামটোৰ ভিতৰত ইনকারেক্ট ভ্যালুজ বিলাক ঘুমাই আছে যেটো আমাক কোয়েশ্চনত দিয়া আছে কি ইনকারেক্ট ভ্যালুজ যে 83 টু ইনকারেক্ট ভ্যালুজ আৰু কারেক্ট ভ্যালু কি হ'ব 53 গটিকে যেটো মই সাম পাম সেই সামটো হ'ব ইনকারেক্ট সাম এই ইনকারেক্ট সামটোৰ পৰা প্ৰথমতে সাবট্ৰেক্ট কৰিম ইনকারেক্ট ভ্যালু বা ভ্যালুজ যি থাকে এটা দুটা যি থাকে তাৰ পিছত এড কৰিম কারেক্ট ভ্যালু অর ভ্যালুজ এইখিনি কৰাৰ ফলত আমি কি পাম এই যেটো সাম পাম এই সামটো হৈ যাব কারেক্ট সাম then you divide that correct sum by number of observation it remains same 100 observationত কোনো ভুল থকা বুলি কোৱা নাই আমাক কোৱা আছে যে এভাৰেজটোতে ভুলটো আছে বা সামটোত ভুলটো আছে কিন্তু নাম্বার অফ অবজারভেশনত কোনো ভুল নাই সো নাম্বার অফ অবজারভেশন রিমেইনস দ্য সেম সো ইয়াৰ যেটো মই ৰিজাল্ট পাম হি আমাক দিব কারেক্ট এভাৰেজৰ ৰিজাল্টটো গতিকে এই ৰিজাল্টটো মই পালো কারেক্ট সামটো মই এতিয়া পালো 39.70 4000 plus 53 4053 তাৰ পৰা সাবট্ৰেক্ট কৰিলো 83 3970 পালো এই 3970 ভ্যালুটোক মই এতিয়া নাম্বার অফ অবজারভেশন 100 ৰে ডিভাইড কৰিম কৰোতে পইণ্টটো দুটাৰ আগত আহি গল তাৰমানে 39.7 so our correct option is B simple question খালি টুইস্টটো আমি বুজি পালে হল এই যেটো এভাৰেজ আৰু নাম্বার দিয়া আছে তাৰমানে এই এভাৰেজটো ইনকারেক্ট এভাৰেজ হয় এইটো আমি বুজি পালে হল okay then next we go to another question the sum of the ages of 5 members comprising a family 3 years ago was 80 years
sum of the ages of 5 members. ইয়াত আমাক ডাইৰেক্টলি এভাৰেজৰ কথা কোৱা নাই, আমাক নাম্বাৰ অফ অবজাৰভেশ্যন দিয়া আছে আৰু ইয়াত সামটো দিয়া আছে 80 years to হৈ গ'ল সাম, not the average. The sum of the ages of 5 members comprising a family 3 years ago was 80 years. এতিয়া উল্টাকে যদি মই সাম আৰু নাম্বাৰ জানো তেনেহলে সামটোক নাম্বাৰটোৰে ডিভাইড কৰিলে এভাৰেজ পাই যাম। গতিকে 3 বছৰ আগতে এভাৰেজ এজ কিমান আছিলে এই পাঁচটা ফ্যামিলি মেম্বাৰৰ, আমি জানো এভাৰেজ ইকুৱেল টু সাম ডিভাইডেড বাই নাম্বাৰ। তাৰ মানে 3 বছৰ আগত সামটো আছিলে 80, নাম্বাৰ অফ অবজাৰভেশ্যন আছিল 5, গতিকে এভাৰেজ হৈ গ'ল 16। এইটো কেতিয়াৰ এভাৰেজ? 3 বছৰ আগৰ এভাৰেজ -3। সো 3 বছৰ আগত এভাৰেজটো হৈ গ'ল 16। এতিয়া 3 বছৰ পিছত তাৰমানে এতিয়া এইটো 3 বছৰ আগৰ ঘটনা আছিল, 3 বছৰ পিছত তাৰমানে বৰ্তমান হিয়তৰ সাম অফ দ্য এজেস কিমান হ'ব? এতিয়া 3 বছৰ পিছত মানে প্ৰত্যেকজন ফ্যামিলি মেম্বাৰৰে বয়স 3 বছৰ বাঢ়িব। তে টোটাল ফ্যামিলি মেম্বাৰ্স আছিল 5 জন। গতিকে প্ৰত্যেকৰে যদি বয়স 3 বছৰকে বাঢ়ে, কাৰণ এইটো 3 বছৰ আগৰ ৰিডিংটোহে আমাক দিয়া আছে, গতিকে 3 বছৰ পিছত তাৰমানে বৰ্তমান বয়স ওলাবৰ কাৰণে কি হ'ব লাগিব যে প্ৰত্যেক 5 জন ফ্যামিলি মেম্বাৰৰে বয়স 3 বছৰকে বাঢ়িব। গতিকে 5টা ফ্যামিলি মেম্বাৰৰ প্ৰত্যেকৰে যদি 3 বছৰকে বাঢ়ে টোটাল 15 বছৰ বাঢ়ি যাব। তাৰ মানে sum of the ages at present, P denotes present, sum at present এইটো কি হৈ যাব? present sum of the ages কিমান হ'ব এতিয়া? 80 years আছিলে 3 বছৰ আগতে। 3 বছৰ পিছত তাৰমানে বৰ্তমান 5 জন ফ্যামিলি মেম্বাৰ আছিল, প্ৰত্যেকৰে বয়স 3 বছৰকে বাঢ়িব। তাৰ মানে sum of the ages হৈ গ'ল 95 years। প্ৰত্যেকটো ইনফৰমেশনতে আমাক এভাৰেজ হয় এভাৰেজ দিয়া আছে, সাম ওলাব লাগে, নাইবা সাম দিয়া আছে এভাৰেজ ওলাব লাগে, এইটোৱে চলি আছে। প্ৰথম কন্ডিশনটোত আমাক নাম্বাৰ অফ অবজাৰভেশ্যন আৰু সাম দিয়া আছিল, সেইকাৰণে এভাৰেজ ক্যালকুলেট কৰিলো। সেকেন্ড কন্ডিশনটোত এতিয়া কি হ'ল, আমি সামটো গম পালো, গতিকে নাম্বাৰ অফ অবজাৰভেশ্যন জানো, তাৰমানে এভাৰেজটো মই ওলাব পাৰিম। এতিয়া সেকেন্ড কন্ডিশনত কি পাম? Average age of the family today is the same as it was 3 years ago. Today তাৰমানে present, at present average to কিমান হৈছে? Average age of the family was same as it was 3 years ago. তে 3 বছৰ আগতটো মই এভাৰেজটো 16 পাইছিলো, এতিয়া 3 বছৰ পিছতো এভাৰেজটো কিন্তু 16 হৈ গ'ল। কেনেকৈ হ'ল? তাৰমানে কোনোবা এটা ভ্যালুত কিবা এটা চেঞ্জ হ'ব লাগিব, সে এভাৰেজটোহে সেম আছে, গতিকে নাম্বাৰ অফ অবজাৰভেশ্যন চেঞ্জ হ'ব পাৰে। গতিকে নাম্বাৰ অফ অবজাৰভেশ্যনটো এতিয়া কি দিয়া আছে সেইটো চাওঁ। The average age of the family today is the same as it was 3 years ago because এতিয়া আমাক কাৰণটো দিয়া আছে, কিয় একে আছে? Of an addition of a baby during the intervening period. তাৰ মানে এই 3 বছৰৰ ভিতৰতে এটা বেবি তেওঁলোকৰ আৰু আহিছিল ঘৰটোত। গতিকে বেবিটো অহাৰ লগে লগে নাম্বাৰ অফ অবজাৰভেশ্যন কিমান হৈ গ'ল? প্ৰথমতে 5 আছিলে, গতিকে বেবিটো আহাৰ লগে লগে বেবিটো জন্মাৰ লগে লগে নাম্বাৰ অফ অবজাৰভেশ্যন তাৰমানে নাম্বাৰ অফ ফ্যামিলি মেম্বাৰ্স বাঢ়ি গ'ল, এটা বাঢ়ি গ'ল, তাৰমানে 6 হ'ল। এতিয়া আজি ডেটত তাৰমানে প্ৰেজেন্ট এভাৰেজ প্ৰেজেন্ট, এতিয়া প্ৰেজেন্ট এভাৰেজটো আমি কি পাম? প্ৰেজেন্ট এভাৰেজটো আমাক 16 বুলি দিয়া আছে। গতিকে sum of the ages, sum at present আমি কি পাম? প্ৰেজেন্ট সাম মানে হৈ গ'ল এভাৰেজ মাল্টিপ্লাইড বাই নাম্বাৰ, একেটা ফৰ্মুলা ইউজ হৈ আছে সবতে। সাম মানে হৈ গ'ল এভাৰেজ মাল্টিপ্লাইড বাই নাম্বাৰ,
গটিকে এভারেজ টু 16 সেম থাকিব বুলি কইছেই তাৰমানে এভারেজ টু 16 নাম্বার অফ অবজারভেশন কিমান হৈ গল এইবাৰ 6 প্ৰথমতে 5 আছিলে এতিয়া বেবি টু জন্মি গল গটিকে নাম্বার অফ অবজারভেশন তাৰমানে ফ্যামিলি মেম্বার এটা বাঢ়ি গল তাৰমানে তাত আহিল 6 ফ্যামিলি মেম্বার্স সো 16 into 6 মানে হৈ গল 96 ইয়ার্স এতিয়া কি দেখিলো মই ইয়াতে First condition to asile sum of the ages of 5 family members 80. The sum aru number of observations janilu. So average to ki pam 16. Ketiar average 3 বছৰ আগৰ average. এতিয়া এই যে sum of the age to দিয়া আছিল তাৰ ওপৰত ডিপেন্ড কৰি present sum of the age আমি ক্যালকুলেট কৰিব পাৰো. Sum of the age is present. ইয়াত কি হ'ব 3 বছৰ আগত 80 আছিলে এতিয়া বৰ্তমান কি হ'ব 3 বছৰ পিছৰ পৰা এতিয়ালৈকে প্ৰত্যেকৰে এজ 3 বছৰকে বাঢ়িব গটিকে পাঁচটা ফ্যামিলি মেম্বাৰ আছিল প্ৰত্যেকৰে 3 বছৰকে বাঢ়ি 95 ইয়াৰ্স হ'ল গটিকে প্ৰেজেন্ট সাম অফ দ্য এজেস 95 ইয়াৰ্স কিন্তু কোৱেশ্চনটো তাৰু কি দিছে যে এতিয়া কিন্তু এভাৰেজটো 3 বছৰ আগত যিমান আছিল এতিয়াও হিমানে আছে তাৰ মানে প্ৰত্যেকৰে এজ 3 বছৰকে বঢ়াৰ পিছতো বৰ্তমান সময়ত যেটো এভারেজ এজ আমি ক্যালকুলেট কৰিলো এইটো কিন্তু একে থাকিব লাগিব তাৰমানে ডেফিনেটলি কোনবা এটা ভ্যালু চেঞ্জ হ'ব কোনটো ভ্যালু চেঞ্জ হৈছে নাম্বার অফ অবজারভেশন বিকজ ইন দিস ইন্টারভেনিং পিরিয়ড এ বেবি কেম টু देयर ফ্যামিলি তাৰমানে এটা ফ্যামিলি মেম্বাৰ বাঢ়ি গল গটিকে প্ৰথমতে আছিল ফ্যামিলি মেম্বাৰ 5 এইবাৰ ফ্যামিলি মেম্বাৰ হৈ গল 6 এভাৰেজ টু 16 থাকিব বুলি কৈ আছে গটিকে এভাৰেজৰ লগত যদি মই এতিয়া নাম্বার অফ অবজারভেশন প্ৰেজেন্ট নাম্বার অফ অবজারভেশন মাল্টিপ্লাই কৰো তেনেহলে প্ৰেজেন্ট সাম অফ দ্য এজেস পাম 96 ইয়ার্স কিন্তু যদি নতুন ফ্যামিলি মেম্বাৰটোক নধৰো তেনেহলে সাম অফ দ্য এজেস এট প্ৰেজেন্ট কিমান আছিল 95 ইয়ার্স গটিকে এই দুটা ভ্যালু এতিয়া আমি স্টাডি কৰিলে আমি ৰিজাল্টটো পাই যাম কি বিচাৰিছে কোৱেশ্চনটোত হাউ ওল্ড ইজ দ্য বেবি এতিয়া বেবিটোৰ এজ ধৰি সাম অফ দ্য এজেস অফ ফ্যামিলি মেম্বাৰ্স পালো 96 ইয়ার্স ওপৰত কি পাইছো বেবিটোৰ এজ নধৰাকে তাৰমানে বেবিটোক নধৰি আমি সাম অফ দ্য এজেস পালো 95 ইয়ার্স যেটো চেঞ্জ হল সেই চেঞ্জটোৱে হৈ যাব বেবিটোৰ এজ তাৰ মানে 95 ইয়ার্স এটা পালো সাম অফ দ্য এজেস এট প্ৰেজেন্ট আৰু এটা পালো 96 ইয়ার্স সাম অফ দ্য এজেস এট প্ৰেজেন্ট the difference to কিমান হৈ গল 1 ইয়াৰৰ ডিফাৰেন্স হৈ গল কিয় 1 ইয়াৰৰ ডিফাৰেন্স হল কাৰণ ফাৰ্স্ট কেছত আমি বেবি ৰেজটো ধৰা নাই সেকেন্ড কেছত আমি বেবিটোকো ইনক্লুড কৰি লৈছো সেই কাৰণে ইয়াত সাম অফ দ্য এজেস বাঢ়ি গল যিমান বাঢ়িল that will be the age of the baby গটিকে কিমান বাঢ়িছে ইয়াত 95 to 96 1 ইয়াৰ বাঢ়িছে so age of the baby is 1 year simple logic eketa formula সবতে ইউজ হৈ আছে খালি পাজল লগাৰ কাৰণে আমাক তিনটা স্টেটমেন্টত দিয়া আছে এটাত দিয়া আছে সাম আৰু নাম্বার অফ অবজারভেশন গটিকে আমি এভারেজ উলাই ললো গটিকে এই সামটোৰ ওপৰত ডিপেন্ড কৰি আমি প্ৰেজেন্ট সাম অফ দ্য এজেস উলাব পাৰিম আৰু সেকেন্ড কেছটোত কি দিয়া আছে এভারেজ ৰিমেইন সেম বুলি কৈছে নাম্বার অফ অবজারভেশন চেঞ্জ কৰি দিছে কিন্তু একেখিনি ৰুলে আমাৰ সবতে ইউজ হৈ আছে গটিকে এনেকুৱা প্ৰবলেম বিলাক আমি কোনো বেলেগ xyz নধৰাকে আমি সলভ কৰি যাব পাৰো then let's go to another question 7 the number whose square is equal to the difference of the squares of the numbers 68 and 32 তে কি বুলি কৈছে the number আমি নাম্বাৰটো না জানো suppose n বুলি লৈছো whose square মানে n square verb মানে equal difference মানে minus difference of the squares of 68 and 32 this is the difference of the squares of 68 and 32 ইয়াত মই এটো square term লিখিছিলো this is square এতিয়া মই n ৰ ভ্যালু ক্যালকুলেট কৰিব লাগে সো কোৱেশ্চনটোত যিখিনি থিওৰিটিক্যালি কোৱেশ্চনটোত লিখি দিয়া আছে সেইখিনিয়ে মই ম্যাথমেটিক্যালি এক্সপ্ৰেস কৰিছো ৰিজাল্টটো ওলাই গল তাৰ মানে কি পালো n square of a number is equal to is
equal to difference of the squares of 68 and 32. এতিয়া মোক নাম্বাৰটো বিচাৰিছে নাম্বাৰটো কি লম এইটো a square minus b square ফৰ্মুলাত আছে a square minus b square মানে আমি কি জানো a plus b whole into a minus b গটিকে ইয়াত a plus b কি হ'ব এইটো a এর নিচিনা হৈ আছে এইটো b এর নিচিনা a plus b মানে হৈ গল 100 আৰু a minus b মানে হৈ গল 36 গটিকে মই ইয়াক লিখিব পাৰো 100 মানে 10 স্কয়ার 36 মানে 6 স্কয়ার তার মানে 10 into 6 হোল স্কয়ার গটিকে n স্কয়ার মানে মই কি পালো 10 into 6 হোল স্কয়ার গটিকে দুটা নাম্বার যদি পাওয়ার ফর্মত থাকে পাওয়ার দুটা যদি ইকুয়াল হয় মই বেস দুটা ইকুয়াল বুলি কব পাৰো তার মানে n এর ভ্যালুটো হৈ গল 10 into 6 that means 60 গটিকে নাম্বারটো হৈ গল 60 গটিকে নাম্বার রিলেটেড প্রবলেমত ম্যাক্সিমাম কি হয় যেটো থিওরিটিক্যালি লিখি দিয়া থাকে তাকে যদি মই ম্যাথমেটিক্যালি এক্সপ্রেস করি সিম্পলিফাই কৰি দিও আনসারটো পাই যাও সো ইয়াৰ ৰিজাল্টটো হৈ গল 60 that means number is 60 the number whose square is equal to the difference of the squares of the numbers 68 and 32 so ইয়াত আমি আনসারটো পালো গতিকে সৰু সৰু ৰুল বিলাক মনত ৰাখিব লাগিলে এইখিনিটো স্কুলত আমি পাই আহিছো নতুনকে একো বস্তু ইয়াত ইনক্লুড কৰা নাই যিখিনি স্কুলত আগতে পঢ়ি আহিছো সেইখিনি ইউজ হৈছে খালি কোৱেশ্চনটো দেখাৰ সময়ত এই ৰুলটো আমাৰ মাইন্ডত আহি গলে হ'ল নহলে আমি দীঘলকে আকৌ কৰি চাব লাগিল 68 ৰ স্কয়াৰ কৰিব লাগিল 32 ৰ স্কয়াৰ তাৰ পিছত আমি পাম তেতিয়া দীঘল হৈ যায় যদি ফৰ্মুলাটো এপ্লাই কৰো আমাৰ সিম্পল হৈ যায় ক্যালকুলেশনটো আৰু এইখিনি ফর্মুলা যদি মনত থাকে আমি এইখিনি পার্ট মেন্টালিও কৰি লব পাৰো গটিকে আমাৰ থট প্ৰসেসটো এনেকুৱা ধৰণৰ হোৱাৰ দৰকাৰ এইখিনি বস্তুৱে মেইনলি মই ফোকাস কৰি আছো আৰু কোয়ান্টিটেটিভ এপ্টিটিউডত এই পাৰ্টটোৰে আটাইতকৈ বেছি দৰকাৰ আৰু এটা আছে আমাৰ মেথড অফ ইনস্পেকশন মই আগতেও ডিসকাস কৰিছিলো ইনস্পেক্ট কৰি কেনেকৈ আমি ক্যালকুলেট কৰো এতিয়াও পাম আমি কিছুমান নাম্বাৰ বা কোৱেশ্চন গটিকে সদায় এইটো চাব লাগে যে কেনেকৈ আমি ইজিলি কোৱেশ্চনটো সলভ কৰিব পাৰো ইউজিং সিম্পল লজিক আৰু লজিকটো কেতিয়াও কোৱেশ্চনৰ পৰা ডিফাৰেন্ট হৈ যাব নালাগে কোৱেশ্চনত যিখিনি কথা দিয়া থাকে তাৰ ওপৰতে আমি লজিকটো এপ্লাই কৰিব লাগিব নেক্সট নাম্বাৰ 8 let p be a two digit number পঢ়াৰ লগে লগে আমি প্ৰথমতে নাম্বাৰ অফ ডিজিট কিটা মনত ৰাখিব লাগিব টু ডিজিট নাম্বাৰ কেতিয়াবা ক্যালকুলেশনত 3 ডিজিট আহিলে তাকাৰো ক্যালকুলেট কৰি থকাৰ দৰকাৰ নাই যেহেতু অৰিজিনাল নাম্বাৰ 2 ডিজিট গটিকে আমাৰ স্টাডিটো 2 ডিজিটৰ ভিতৰতেই সীমাবদ্ধ হ'ব and q be the number consisting of the digits same digits written in reverse order আগৰ কোৱেশ্চনটোৰ নিচিনাই হ'ল অলপ আগতে কৰিছিলো এটা নাম্বাৰৰ ডিজিট কিটা ইন্টাৰচেঞ্জ কৰি যিটো নাম্বাৰ পাও ডিফাৰেন্স আমাক দি আছিল 27 আমাক লাগিছিল 50% অফ দ্যাট নাম্বাৰ এতিয়া অকনমান কোৱেশ্চনটো চেঞ্জ কৰি দিছে লজিক একেটাই ইন্টাৰচেঞ্জ কৰি পাইছে তাৰমানে p এটা নাম্বাৰ হয় আৰু q নাম্বাৰটো কি হয় p নাম্বাৰৰ ডিজিট কেইটাক ইন্টাৰচেঞ্জ কৰি যিটো নাম্বাৰ পাইছো সেইটো হৈ গল q এতিয়া আমাক কন্ডিশনটো দিছে p into q is 2430 then what is the difference between p and q এতিয়া p আৰু q ডিফাৰেন্সটো বিচাৰিছে এতিয়া কোৱেশ্চনটো কেনেকৈ আমি চিন্তা কৰিম p and q p into q 2430 এই যে p into q 2430 দিছে তাৰ মানে দুটা নাম্বাৰ মাল্টিপ্লাই কৰিলে নাম্বাৰ দুটা কেনেকুৱা এটা নাম্বাৰ আনটো ৰিভাৰ্স ফৰ্ম এই নাম্বাৰ দুটা মাল্টিপ্লাই কৰিলে 2430 পাইছো গটিকে আমি সিম্পলি কেনেকৈ চিন্তা কৰিম প্ৰথমতে সাম ইউনিটস ডিজিটটো কি আছে 0 এতিয়া মই চিন্তা কৰিম কি দুটা ডিজিট মাল্টিপ্লাই কৰিলে ইউনিটস প্লেসত 0 আহিব প্ৰডাক্টটো দুটা নাম্বাৰ আমি মাল্টিপ্লাই কৰিম যাতে ৰিজাল্টটোত ইউনিটস ডিজিট 10 0 হয় কি কি আহিব পাৰে ডিজিট বিলাক এটা হ'ব পাৰে 2 5 এইটো এটা কেস 2 আৰু 5 ক মাল্টিপ্লাই কৰিলে 10 পাও তাৰমানে ইউনিটস ডিজিট 0 গটিকে নাম্বাৰ গিটা মই 52 আৰু 25 বুলি চাব পাৰো এটাক ইন্টাৰচেঞ্জ কৰি এটাক পাইছো আৰু কি হ'ব পাৰে ইয়াত 2 লিখিলো এটা 10 হ'ব পাৰে 110
110 কৰিলে নাম্বাৰ কিটা হ'ব 10 আৰু 1 ইয়াত পালো এনেকে এটা হ'ব পাৰে 1 2 এবাৰ 3 লওঁ 3 লগত কি মাল্টিপ্লাই কৰিলে পাম এটা কৰিলেও নাপাওঁ ইউনিটছ ডিজিট 0 3 10 যা 30 হ'ব খালি নেক্সট 4 ৰ লগত আমি 5 কৰিলে পাওঁ 6 ৰ লগত 5 কৰিলে পাওঁ 5 ৰ লগত 6 কৰিলে পাওঁ এনেকে পাম 5 6 8 5 or 5 8 এটা লিখিলে আনটো নিলিখিলেও হয় 6 5 লৈছো গতিকে মই 5 6 নিলিখো আৰু ইফালে লম 8 5 বা 5 8 এতিয়া মই সেকেন্ড কন্ডিশনটো স্যাটিসফাই হৈছে নে হোৱা নাই চাম তে নাম্বাৰ গিটা 50 to 25 হল ইহতক যদি মাল্টিপ্লাই কৰো আমাক কি কৈছে p এটা নাম্বাৰ q এটা নাম্বাৰ q নাম্বাৰটো কেনেকে পোৱা গৈছে p নাম্বাৰৰ ডিজিট কিটা ইন্টাৰচেঞ্জ কৰি পোৱা গৈছে এতিয়া 52 আৰু 25 মাল্টিপ্লাই কৰিলে মই 2430 পাউনে না পাও যে 25 টু যা 50 5 ক্যাৰি এইটো হৈ গল 130 অকনমান বেছি হৈ গল নে কমি গল ইয়াত আছিল 2430 ইয়াত 1300 তামনে ইয়াত কে অকমান ডাঙৰ ফিগাৰ এটা লইছাম তামনে 4 আৰু 5 ইউনিটস ডিজিটত থকা কেছাম কেনেকে চাম এটা সাপোজ 54 এটা হৈ গল 50 45 এটা মই ললো 54 আৰু এটা ললো 45 ইহতক যদি মই মাল্টিপ্লাই কৰো কি দেখিম 5 4 যা 20 2 carry 25 plus 16 41 plus 2 43 4 carry then 20 plus 4 24 এই ৰিজাল্টটো মই পাই গলো তাৰ মানে নাম্বাৰ দুটা কি হ'ব 4 আৰু 5 বাকি কিটা নাম্বাৰ নুলাই ইটো 6 5 আৰু 5 6 হলে obviously ৰিজাল্টটো 2430 কে ডাঙৰ হ'ব এইটো ডাঙৰ হ'ব তাৰ মানে আমি কি পালো নাম্বাৰ দুটা পালো 54 আৰু 45 আমাক কোৱেশ্চনটোত কি বিচাৰিছে what is the difference between p and q গতিকে 54 আৰু 45 ৰ ডিফাৰেন্স কিমান হৈ গল 9 হৈ গল তাৰমানে আমাৰ কাৰেক্ট অপচন ইজ 9 the simple logic আমি এপ্লাই কৰিছো কোৰ পৰা স্টাৰ্ট কৰিছো যেটো প্ৰডাক্ট দিয়া আছে তাৰ ইউনিটস ডিজিটৰ পৰা স্টাৰ্ট কৰিছো গতিকে মই চাম এতিয়া দুটা নাম্বাৰ মাল্টিপ্লাই কৰিলে ইউনিটস ডিজিটটো ৰিজাল্টত 0 কোড হয় দুটা নাম্বাৰ মাল্টিপ্লাই কৰিলে সেই কাৰণে মই 1 ৰ পৰা চাই গৈছো মাইন্ডত 1 এ এইব প্ৰথমতে নাম্বাৰ স্টাৰ্ট হয় ডিজিট 110 ইয়াত পসিবল নহয় ইয়াৰ প্ৰডাক্ট 2430 নহয় 25 থাকিব পাৰে ইউনিটস ডিজিট তাৰমানে এটা নাম্বাৰ যদি 2 হয় এটাত 5 হ'ব লাগিব আমি অকল 52 আৰু 25 কিয় লৈছো কাৰণ আমাক কোৱা আছে যে এটা নাম্বাৰ আনটোৰ উলুটা হয় এটা যদি 52 আনটো উলুটা হ'ব 25 তাৰ মানে ডিজিট কিটা ইন্টাৰচেঞ্জ কৰি পোৱা নাম্বাৰটো হল q আৰু সেই নাম্বাৰ দুটাৰ প্ৰডাক্টটো 2430 দিয়া আছে তে আমি প্ৰথমতে পসিবল ডিজিট কিটা চিন্তা কৰি লৈছো কি আহিছে আহাৰ পিছত আমি খালি এই ক্যালকুলেশনটো চাই ললে হল কোড 2430 আহিছে সো ইজি হৈ গল ক্যালকুলেশনটো ইয়াত কোনো xyz ৰ কাম নাই আৰু যদি ডাইৰেক্ট মেথড কৰা হয় আমি কৰিব লাগিল 10x + y হোল থিং 10y + x = 2430 সো ক্যালকুলেশনটো বাঢ়ি গৈ থাকিব গতিকে আমি সিম্পল লজিক এপ্লাই কৰি কেনেকে সলভ কৰিম এইখিনি বস্তুৱে আটাইতকৈ দৰকাৰী কাম কাৰণ আমাক এক্সামত নাম্বাৰ অফ কোৱেশ্চনস বেছিকে পাম আৰু টাইমটো কমকে পাম হেতু কাৰণে আমি এনেকুৱাকে সিম্পল লজিক এপ্লাই কৰি ম্যাক্সিমাম কোৱেশ্চন সলভ কৰিবলগিয়া হয় ওকে ফাইন দ্যাট আৰু কিবা কোৱেশ্চন পাও নেকি চাও নাম্বাৰ 9 আকৌ টাইম এন্ড ওয়ার্ক A can do a work in 21 days মই একে টপিকৰ কোৱেশ্চন একেলগে দিয়া নাই মাঝে দি গৈছো যাতে আকৌ আগৰ কথাখিনি মনত আহি যায় A can do a work in 21 days B in 42 days আগৰ নিচিনা হৈ গল আমাক এবাৰ পারফেক্ট নাম্বার অফ ডেজ দিয়া আছে তাৰমানে working together they can finish the work in how many days তাৰমানে A plus B together can do the work মই ল্যাঙ্গুয়েজটো লিখি দিয়া নাই 21 into 42 divided by 21 plus 42 this much this এটো আমি টাইম এন্ড ওয়ার্কত কৰিছিলো যদি এই ভিডিওটো চোৱা নাই এবাৰ চাই ললে হল তে 21 into 42 divided by 21 plus 42 21 plus 42 হৈ গল 63
21 3 is 63 3 14 is 42 তাৰ মানে A আৰু B একেলগে 14 daysত কামটো শেষ কৰে whole work 100% work যদি 100% work 14 daysত finish কৰে তাৰ মানে 7 daysত কিমান work হ'ব whole work 14 days তাৰ মানে 100% work 14 days তাৰ মানে 7 daysত 50% work হ'ব 50% work মানে 14 days or work or half tamne half work gotike yat amak koise they together work for 7 days together they can finish the whole work in 14 days gotike 7 days ot kiman work koribo working together 7 days ot koribo tar half work yat ami language to eneke pam A plus B plus mane together can do the whole work in 14 days yat ami paisu whole work gotike moi jodi 14 ok 2 re divide koru 7 days or work pam gotike whole work ko moi 2 re divide korim tamne half work pam tar mane 7 days ot hiote half work korisil এতিয়া কোৱেশ্চনটো বিচাৰিছে কি if they work together for 7 days what fraction of the work is left তাৰমানে আধা কাম হল গতিকে কিমান কাম আৰু হোৱা নাই আকৌ আধা কাম হোৱা নাই বাকি আছে so what fraction of the work is left মানে another half part of the work is left so our calculation becomes 1/2 তাৰমানে correct option টো হৈ গল 1/2 গতিকে 14 দিনত যদি 14 daysত যদি whole work কৰে তাৰমানে 7 daysত half work হ'ব 7 daysত যদি half work হয় আমাক বিচাৰিছে কিমান work আৰু থাকি গল তাৰমানে another 50% work is left 50% মানে হৈ গল half ঠিক আছে hope you can understand these things a man takes half time in rowing a certain distance downstream then upstream তাৰমানে ডাউনষ্ট্ৰীমত যাবলৈ যিমান টাইম লাগিব আপষ্ট্ৰীমত তাতকে ডাবল টাইম লাগিব ডাউনষ্ট্ৰীম মানে কি ডাইৰেকশ্যন ইন হুইচ ৱাটাৰ ইন দ্য ষ্ট্ৰীম ইজ ফ্লোয়িং আপষ্ট্ৰীম মানে হৈ গল ডিৰেকশ্যন ফ্ৰম হুইচ ৱাটাৰ ইন দ্য ষ্ট্ৰীম ইজ ফ্লোয়িং গতিকে আপষ্ট্ৰীম গলে আমাৰ সদায় স্পীডটো কমিয়ে যাব ডাউনষ্ট্ৰীমত যোৱাতকে গতিকে আপষ্ট্ৰীমত টাইমটো আমাক অকনমান বেছি লাগিব ডাউনষ্ট্ৰীমত কম লাগিব গতিকে ইয়াত কথাটো কেনেকৈ কৈছে the man takes half time in rowing a certain distance downstream then upstream তাৰমানে ডাউনষ্ট্ৰীমত যাবলৈ যিমান টাইম লাগে আপষ্ট্ৰীমত ডাবল টাইম লাগিব what is the ratio of the speed in still water to the current গতিকে আমি কেনেকৈ পাওঁ ৰিজাল্টটো speed in still water is to speed of current আমাক এইটো বিচাৰিছে সো ইয়াত আমি সিম্পল লজিক কি এপ্লাই কৰিব পাৰো যে ইট ইজ ইকুৱেল টু sum of the times divided by difference in times এতিয়া ঘটনা হল কিহৰ টাইম sum of the times in traveling up and downstream আৰু ইয়াতে হৈ গল difference in times in traveling up and downstream গটিকে ডাউনষ্ট্ৰীমত যদি x মিনিট বা x আৱাৰ লাগে আপষ্ট্ৰীমত টুৱাইস x মিনিটস বা আৱাৰ্স লাগিব আৰু sum of the times divided by difference in the times ultimately কি পালো ৰিজাল্টটো 3x divided by x তাৰমানে 3/1 3/1 মানে ৰেশিওটো কি হৈ গল 3:1 ratio so এইটো হৈ গল এটা আমাৰ simple logic
The speed in still water to speed of current যেতিয়া calculate কৰো আমি খালি calculate কৰিম এইখিনি part sum of the times taken while traveling in up and down stream and divided by difference of times while traveling up and down stream তে আমাক question to দিয়াই আছে যে downstream ত যাবলে upstream ৰ time তকে আধা time লাগে তাৰ মানে upstream ত double time লাগিব গতিকে আমি upstream to twice x লৈছো আৰু downstream to x লৈছো mental calculation of x নধৰি simply 2 plus 1 by 2 minus 1 কৰি আমি result লৈকে আহি যাব পাৰো so ইয়াত আমাৰ result হৈ গল 3:1 এইটো আছিল time and speed and time or question আৰু field আছিল motion of a boat তাৰ ওপৰত question টো বেস কৰি বনাইছে okay then next question the product of two numbers is 45 and their difference is 4 the sum of the squares of the two numbers তে আমাক ভ্যালু বিলাক সৰু সৰু দিয়া আছে যেতিয়া সৰু সৰু ভ্যালু দিয়া থাকে আমি প্ৰথমতে সদায় ট্ৰাই কৰিম যে ইনস্পেক্ট কৰি আমি কেনেকৈ কোৱেশ্চনটো সলভ কৰিব পাৰো through inspection how to solve the question inspect কৰি মানে দুটা নাম্বাৰৰ প্ৰডাক্ট 45 হ'ব লাগিব আৰু ডিফাৰেন্স 4 প্ৰথমতে প্ৰডাক্ট পাৰ্টটো চাম যে কেনেকুৱা নাম্বাৰ দুটা মাল্টিপ্লাই কৰিলে প্ৰডাক্টটো 45 পাম এটা আমি মুখে মুখে কৰিব পাৰো 1 into 45 2 ৰে না যায় 3 into 15 আৰু কি আছে 4 into 5 into 9 একিটাই মেইনলি পাম আমি তে ইকিটাৰ ভিতৰত আমি চাম the product ইয়াতেও 45 হৈ আছে ইয়াতেও 45 হৈ আছে ইয়াতেও 45 হৈ আছে এটা ডিফাৰেন্স টু 4 হ'ব লাগে নাম্বাৰ দুটাৰ ডিফাৰেন্স ইয়াত কোন দুটা নাম্বাৰৰ ডিফাৰেন্স 4 পাও ই নহয় 15 minus 3 ই নহয় 9 minus 5 4 ই হয় তাৰমানে নাম্বাৰ দুটা 5 আৰু 9 হ'ব এইটো হৈ গল মেথড অফ ইনস্পেকশনস আমি ইনস্পেক্ট কৰি পেলাই নাম্বাৰ দুটা পালো কাৰণ ভ্যালু বিলাক সৰু সৰু দিয়া আছে আৰু কেতিয়াবা এনেকুৱা হয় ডাঙৰ ভ্যালু দিয়া থাকিলেও আমি কৰিব পাৰো পিছত যদি লাষ্টত 0 থাকে বা 5 থাকে আমাৰ ইনস্পেকশনটো আহি যায় ইনস্পেক্ট কৰাৰ ফলত সো 5 আৰু 9 আমি পালো নাম্বাৰ দুটা এতিয়া আমি কি কৰিছে sum of the squares of the two numbers তাৰমানে sum of the squares of the two numbers নাম্বাৰ দুটা কি পালো 5 আৰু 9 পালো তাৰ মানে 25 plus 81 যেটো হয় 25 plus 81 কিমান হ'ব 106 সো আমাৰ এনসারটো হৈ গল 106 এইটো হৈ গল মেথড অফ ইনস্পেকশন এইটো যদি কৰিবলে প্ৰবলেম হয় তেন্তে আমি কি কৰিম এইটো কৰাত যদি প্ৰবলেম হয় আমি অপচন এপ্লাই কৰি চাম আমাক কৈছে product of two numbers is 45 and their difference is 4 the sum of the squares of the two numbers is what the মই এবাৰ 135 লম sum of the squares sum of the squares number দুটা মই a আৰু b বুলি ধৰিব লাগিল sum of the squares মানে হল 135 এতিয়া a square plus b square মানে মই কি জানো এইটো জানো আমি a minus b whole square plus twice ab a minus b কেলে লৈছো তাৰ ভ্যালু দিয়া আছে ডিফাৰেন্স ইজ 4 প্ৰডাক্ট দিয়া আছে 45 গটিকে মই ইয়াতে ললো এতিয়া 4 স্কয়াৰ প্লাস 2 into 45 এইটো ৰিজাল্ট 135 হবনে নহয় 45 to 90 4 4 16 তাৰমানে এইটো অপচন নহয় গটিকে আমি অপচন এপ্লাই কৰিলে ইয়াত কি হ'ব অংকটো অকমান দীঘল হ'ব উলাব খালি অকমান দীঘল হ'ব আমি এনেকে চিন্তা কৰিব লাগিল তাতকে ভ্যালু বিলাক সৰু সৰু দিয়া আছে আমি ইনস্পেক্ট কৰিলে পাও যে দুটা নাম্বাৰৰ প্ৰডাক্ট 45 হ'ব লাগে 45 এটা অড নাম্বাৰ আৰু বিফৰ 50 আমি পাইছো গটিকে নাম্বাৰ বিলাকো বিফৰ 50 এ পাম ডিজিট বিলাক জি থাকে এটাও 50 এক্সিড নকৰে সো 45 45 45 এইটোত খালি পাই গলো ডিফাৰেন্স ইজ 4 গাদাৰ মানে নাম্বাৰ এই দুটাই হ'ব এই লজিকটো আমাক সিম্পলিফাই বা স্যাটিসফাই কৰিছে সো ইয়াৰ পৰা আমি সাম অফ দা স্কয়াৰ্স পাই গলো গটিকে আমাক কিতিয়াবা ইনস্পেক্ট কৰিবলগিয়াও হ'ব পাৰে আমি প্ৰবলেম এটা সলভ কৰিলু মানে এইটো নহয় যে অটাই ডাইৰেক্ট মেথড বা ফৰ্মুলা এপ্লাই কৰিবা অপচন এপ্লাই কৰিয়ে কৰিম কোয়ান্টিটেটিভ এপ্টিটিউডত এক্সামিনাৰে এই পাৰ্টটো টেষ্ট কৰে যে ইনস্পেকশন সাইটটো কেনেকৈ ইনস্পেক্ট কৰিব পাৰে নাম্বাৰস ওকে ফাইন দেন any questions a person bought a car and sold it for rupees 3 lakhs if the
if he incurred a loss of 20%, then how much did he spend to buy the car? Amak dia ase selling price, loss. Amak lage etia cost price. যেহেতু লস হৈছে তাৰমানে কষ্ট প্ৰাইসটো সেলিং প্ৰাইসতকৈ বেছি থাকিব এতিয়া কোনটো হ'ব আমাৰ ৰিজাল্টটো এই কোৱেশ্চনটো আহি গ'ল প্ৰফিট এণ্ড লছৰ ওপৰত প্ৰফিট এণ্ড লছত কি হয় আমাৰ ম্যাক্সিমাম ৰুলছ পাৰ্চেন্টেজৰ পৰাই ইউজ হয় পাৰ্চেন্টেজৰ প্ৰবলেম সলভ কৰোতে আমি যিবিলাক ৰুল পাওঁ সেই ৰুলবিলাকে আমি প্ৰফিট এণ্ড লছটো এপ্লাই কৰিব পাৰোঁ কেনেকুৱা ধৰণে এপ্লাই কৰো এতিয়া প্ৰফিট এণ্ড লছত আমি সেলিং প্ৰাইস কষ্ট প্ৰাইস পাইছো যি কমোডিটি এটা যেটো প্ৰাইসত সেল কৰা হয় সেলিং প্ৰাইস যেটো প্ৰাইসত কমোডিটিটো কিনা হয় হেতু কষ্ট প্ৰাইসৰ ওপৰত আমি প্ৰফিট আৰু লছ সদায় ক্যালকুলেট কৰো আৰু মাৰ্ক প্ৰাইসটো হৈছে যেটো লিস্টেড প্ৰাইস এটা কমোডিটিত যেটো প্ৰাইস লিস্টেড কৰা থাকে হেতু হল মাৰ্ক প্ৰাইস যেতিয়া ডিসকাউন্টৰ কথা কোৱা হ'ব আমি সদায় মনত ৰাখিম যে ডিসকাউন্ট ইজ অলৱেজ ক্যালকুলেটেড অন মাৰ্ক প্ৰাইস যেটো মাৰ্ক প্ৰাইস থাকে তাৰ ওপৰত ডিসকাউন্ট ক্যালকুলেট হয় এতিয়া প্ৰফিট এণ্ড লছত কেনেকুৱা ধৰণৰ হল মই পাৰ্চেন্টেজৰ ৰুল এটাৰ পৰা দেখাই দিছো পাৰ্চেন্টেজত আমি যেতিয়া ডিসকাস কৰিছিলো তেতিয়া মই এটা ৰুল পাইছিলো এনেকুৱাকে যে after increasing a number n by x%, the number becomes 100 plus x by 100 multiplied by n. এই ৰুলটো আমি পাৰ্চেন্টেজত পাইছিলো after increasing a number n by x%, the number becomes 100 plus x by 100. এতিয়া সিম্পলি এটা ইয়াৰ ওপৰত কৰি চাও যে যদি মই 350 40% ইনক্ৰিজ কৰি দিম যে 350 40% ইনক্ৰিজ কৰিলে মই ৰিজাল্টটো কি পাম এতিয়া নাম্বাৰটো হৈ গল n ইনক্ৰিজ কৰা হৈছে x% গটিকে ইনক্ৰিজ কৰাৰ পিছত নাম্বাৰটো কি হ'ব 350 becomes 100 plus 40 divided by 100 multiplied by that number 350 এইটো ৰুল আমি লিখিলো 100 plus x মানে 40% বঢ়ুৱা হল multiplied by that number যেটো অৰিজিনাল নাম্বাৰ আছে ইয়াক ক্যালকুলেট কৰি মই কি পাম এতিয়া এইটো হৈ গল 140 আৰু 350 তাৰমানে 14 into 35 মই পালো 490 গটিকে 350 নাম্বাৰটো 40% ইনক্ৰিজ কৰাৰ পিছত সেই নাম্বাৰটো হৈ গল 490 এতিয়া এই একেখিনি কথাই মই যদি এনেকে কওঁ cost price of a shoe is rupees 350 it is sold at 40% higher rate what is cost price what is selling price of the shoe cost price to asile 350 it is sold at 40% higher rate what is the selling price meaning to ki
যে 350 এই ভ্যালুটো 40% বঢ়াই দি সেল কৰা হৈছে গতিকে 350 ক 40% বঢ়াই দি আমি যেটো ভ্যালু পাম হেইটোই হৈ যাব সেলিং প্রাইস তাৰ মানে ক্যালকুলেশন একেটাই হৈ থাকিল কিন্তু প্রফিট এন্ড লসত আমি টার্ম বিলাক এপ্লাই কৰিম যে কস্ট প্রাইস সেলিং প্রাইস প্রফিট এনেকে আমি এপ্লাই কৰিম গতিকে আমি কি এতিয়া লিখিব লাগিব যে সেলিং প্রাইস মানে মই কি পালো এইটোৱে ৰিজাল্ট পালো সেলিং প্রাইস মানে হৈ গল 100 প্লাস 40% হায়ার রেট মানে গেইন করা হইছে গেইন divided by 100 মই এবাৰ x লিখা নাই তাৰ জায়গাত গেইন লিখিছো বা প্রফিট লিখিম হোল থিং মাল্টিপ্লাইড বাই কস্ট প্রাইস তাৰমানে ই এতিয়া হৈ গল রিলেশন বিটুইন সেলিং প্রাইস এন্ড কস্ট প্রাইস ইয়াত গেইন হইছে 40% হায়ার রেটত সেল কৰিছে তাৰমানে ইয়াত গেইন হল বা মই প্রফিট বুলি লিখিব পাৰো যদি লস হয় তেন্তে কি লিখিম যে সেলিং প্রাইস ইজ ইকুয়াল টু 100 মাইনাস লস বাই 100 মাল্টিপ্লাইড বাই কস্ট প্রাইস যেতিয়া লস হৈ গল লস হোৱাৰ লগে লগে মই সেলিং প্রাইসৰ ৰিজাল্টটো এনেকে পালো লস মানে নেগেটিভ সেন্সত থাকিব ইয়াত মাইনাস আহিব 100 মাইনাস লস গতিকে এই ফৰ্মুলাটোৰ পৰাই আমি ৰিজাল্টটো পাই গৈছো যে পার্সেন্টেজৰ পৰাই পার্সেন্টেজৰ যিবিলাক রুল সেই রুল বিলাকে মেইনলি আমি প্রফিট এন্ড লসটো ইউজ হোৱা দেখো খালি টার্ম বিলাক বেলেগ থাকে কাৰণে দেখাত বেলেগ হয় গতিকে এই রুল কেইটা যদি মই ক্রস মাল্টিপ্লাই কৰো তেন্তে মই কস্ট প্রাইস পাম ইন টার্মস অফ সেলিং প্রাইস গতিকে মই এতিয়া কেনেকে কথাটো চিন্তা কৰিব পাৰো the selling price মানে মই পালো এতিয়া 100 plus gain or profit by 100 multiplied by cost price নাইবা selling price মানে 100 minus loss by 100 multiplied by cost price এতিয়া যদি ইহতক মই ক্রস মাল্টিপ্লাই কৰি দিও cross multiply করিলে মই পাম cost price in terms of selling price তারমানে 100 divided by 100 plus gain multiplied by selling price যেতিয়া gain হবো আৰু cost price equal to 100 divided by 100 minus loss multiplied by selling price যদি আমাক কস্ট প্রাইস দিয়া থাকে সেলিং প্রাইস ক্যালকুলেট কৰিম গেইন আমাক দিয়া আছে কস্ট প্রাইস আৰু গেইন দিয়া থাকিলে সেলিং প্রাইস কস্ট প্রাইস আৰু লস দিয়া থাকিলে সেলিং প্রাইস এইটো হৈ গল গেইন আৰু সেলিং প্রাইস দিয়া থাকিলে কস্ট প্রাইস লস আৰু সেলিং প্রাইস দিয়া থাকিলে কস্ট প্রাইস সো দিস ইজ দ্য রিলেশন বিটুইন সেলিং প্রাইস এন্ড কস্ট প্রাইস যিকোনো এটা আমাৰ এট এ টাইম ইউজ হ'ব পাৰে ইয়াৰ পিছত আহিব প্রফিট আৰু লস কেনেকে আমি প্রফিট পার্সেন্ট আৰু লস পার্সেন্ট কেনেকে ক্যালকুলেট কৰো গতিকে প্রফিট পার্সেন্ট আৰু লস পার্সেন্ট যেটো ক্যালকুলেট কৰো সেই রুলটো আমাৰ পার্সেন্টেজৰ এই রুল এটাৰ পৰা আহিছে মই একেলগে ইয়াতে দেখাই দিছো বাৰু কেনেকুৱা ধৰণৰ হয় আমি চাও আমি গম পাও যে প্রফিট বুলি কলে সেলিং প্রাইস টু কস্ট প্রাইসতকে ডাঙৰ হয় আৰু যেতিয়া লস বুলি কব তাৰ মানে সেলিং প্রাইস টু কস্ট প্রাইসতকে কম সৰু এতিয়া পার্সেন্টেজত আমি পাই আহিছিলো যে যেতিয়া মই পার্সেন্ট ইনক্রিজ বা পার্সেন্ট ডিক্রিজ ক্যালকুলেট কৰো পার্সেন্ট ইনক্রিজ পার্সেন্ট ইনক্রিজ বুলি কোৱাৰ লগে লগে আমি কি পাও গ্রেটার ভ্যালু মাইনাস স্মলার ভ্যালু divided by smaller value multiplied by 100% ই আমাক দিয়ে পার্সেন্ট ইনক্রিজৰ ভ্যালুটো যেতিয়া পার্সেন্ট ইনক্রিজ কৰো সদায় ডিনোমিনেটৰত স্মলার ভ্যালু আহিব কাৰণ যেটো ইনক্রিমেন্ট হয়
তাক আমি ক্যালকুলেট কৰিব পাৰো স্মলাৰ ভ্যালুৰ ওপৰত স্মলাৰ ভ্যালুটো যদি নাজানো কিমান বাঢ়িল আমি ক'ব নোৱাৰিম সো ইয়াত আহিব স্মলাৰ ভ্যালু ডিনোমিনেটৰ আৰু যেতিয়া মই গ্ৰেটাৰ ভ্যালু লম ইয়াতে তেতিয়া আহিব পাৰ্সেন্ট ডিক্ৰিজ যেতিয়া মই পাৰ্সেন্ট ডিক্ৰিজ কৰিম ইয়াত আহিব গ্ৰেটাৰ ভ্যালু মাইনাস স্মলাৰ ভ্যালু greater value minus smaller value divided by greater value whole thing multiplied by 100%. এইটো আছিল আমাৰ পাৰ্সেন্ট ডিক্ৰিজৰ ৰুল পাৰ্সেন্ট ডিক্ৰিজত সদায় ডিনোমিনেটৰত গ্ৰেটাৰ ভ্যালু আহিব নিউমাৰেটৰ সেম থাকিব ডিফাৰেন্সটো মানে কিমানখিনি বাঢ়িল বা কিমানখিনি কমিল এতিয়া ইয়াৰ ওপৰত আমি কি পাম যে সেলিং প্ৰাইস প্ৰফিট বুলি কোৱাৰ লগে লগে আমি গম পালো যে সেলিং প্ৰাইস ইজ গ্ৰেটাৰ দেন কষ্ট প্ৰাইস প্ৰফিট বুলি কোৱাৰ লগে লগে আমি গম পালো যে সেলিং প্ৰাইস ইজ গ্ৰেটাৰ দেন কষ্ট প্ৰাইস তাৰ মানে মই সেলিং প্ৰাইসটোক ল'ব পাৰো গ্ৰেটাৰ ভ্যালু বুলি আৰু কষ্ট প্ৰাইসটোক ল'ব পাৰো স্মলাৰ ভ্যালু বুলি এতিয়া যদি মই পাৰ্সেন্ট ইনক্ৰিজৰ ফৰ্মুলাত greater value or smaller value put kuru moi ki pam je percent increase puli kwar loge loge moi etia ki pam yate greater value mane hoy gol selling price minus smaller value uporor to put korisu percent increase smaller value mane hoy gol cost price divided by smaller value mane hoy gol cost price whole thing multiplied by 100%. Whole thing multiplied by 100%. এই যেটো মই পার্সেন্ট ইনক্রিজৰ ফর্মুলা পালো ইয়াক প্রফিট এন্ড লসত কি বুলি কম প্রফিট পার্সেন্ট বুলি কম এইটো হৈ গল এতিয়া প্রফিট পার্সেন্ট ঠিক আছে নেক্সট আমি আহিম লসত লস বুলি কোৱাৰ লগে লগে মই কি গম পালো যে দিস টাইম সেলিং প্রাইস ইজ লেস দেন দ্য কস্ট প্রাইস selling price is less than cost price tar mane moi ebar selling price to smaller value lobo paru aru cost price to greater value lobo paru etia moi percent decrease or formula to put korisam percent decrease or formula put korile ki hobo je percent decrease equal to yat ki pam moi greater value percent decrease ebar second form to put korisu percent decrease greater value mane hoy gol cost price smaller value mane hoy gol selling price jehetu loss hoise ekane cost price to selling price ot ke dangor hobo divided by greater value hoy gol cost price whole thing multiplied by 100% ei jetu percent decrease or rule moi yat palo profit and loss ot yak kobo loss percent boli profit and loss ot e hoy gol loss percent গটিকে কথা একেটাই ইউজ হৈছে টপিক ওয়াইজ হেকানে নাম বিলাক চেঞ্জ হৈছে গটিকে পার্সেন্ট ইনক্রিজ পার্সেন্ট ডিক্রিজ এতিয়া আমি দেখিলো ডিনোমিনেটর মানে হদাই হৈ গল বেস তার মানে ইন্ডিপেন্ডেন্ট ইয়াত দুটাতে ডিনোমিনেটর কি হিছে কস্ট প্রাইস হিছে গটিকে এইটো আমি কম যে ইট ইজ দ্য প্রফিট পার্সেন্ট ক্যালকুলেটেড অন কস্ট প্রাইস অন অর পিছত যেটো থাকে হি হদাই ডিনোমিনেটর হয় that means this whole numerator part depends on the denominator part gotike eitu hoi gol profit percent calculated on cost price eitu hoi gol loss percent calculated on cost price jodi question ot eku mention na thake simply profit aru loss percent boli bisare ami kom pam cost price or uporot bisarise jodi question to mention kora thake je profit and loss calculated on selling price tetia moi denominator to selling price banai lom tar mane yat cost price or jagat denominator tetia selling price hobo tetia e hoi jabo profit percent on selling price
আৰু ইটো হ'ব লছ পাৰ্চেণ্ট অন সেলিং প্ৰাইচ গতিকে প্ৰফিট আৰু লছ যদি সেলিং প্ৰাইচৰ ওপৰত ক্যালকুলেট কৰে কুৱেশ্যনটোত মেনশন কৰা থাকিব তেতিয়া এই ডিনোমিনেটৰৰ জেগাত মই সেলিং প্ৰাইচ পুট কৰিম এইটো ডিনোমিনেটৰৰ জেগাত সেলিং প্ৰাইচ এতিয়া এইখিনিৰ ওপৰতে আমাক কুৱেশ্যন দিয়া আছে অলপ আগতে যেটো পাইছিলো কুৱেশ্যন হেইটো চাও a person bought a car and sold it for rupees 3 lakhs তাৰমানে সেলিং প্ৰাইচ দিয়া আছে এইটো হৈ গল সেলিং প্ৰাইচ if he incurred a loss of 20% it will loss negative sense how much did he spend to buy the car তাৰমানে আমাক লাগে cost price তে আমাক selling price দিয়া আছে loss দিয়া আছে cost price লাগে ফর্মুলা টু কি পাইছিলো cost price is equal to 100 divided by 100 minus loss multiplied by selling price আমি যেতিয়া এক্সামত কুৱেশ্যন সলভ কৰো আমি কেতিয়াও ফৰ্মুলাটো লিখি নলওঁ ফৰ্মুলাটোৰ প্লেছত জি ভ্যালু আহিব হেইটোহে আমি লিখিম সো মই আন্ডাৰষ্টেণ্ডিংৰ কাৰণে এইটো লিখি দিছো গতিকে কষ্ট প্ৰাইস এতিয়া হৈ গল 100 ডিভাইডেড বাই 100 মাইনাস লস টু কিমান দেখাইছে 20% তাৰমানে 100 মাইনাস 20 সেলিং প্ৰাইস দিছিলে 3 লাখ ইয়াৰ যিটো ৰিজাল্ট পাম হেইটোৱে হ'ব আমাৰ এক্সুৱেল কষ্ট প্ৰাইস সো ইয়াত হৈ গল 80 0 cancel হৈ গল এটা 0 বাকি ক্যালকুলেট কৰিলে হল আৰু 25 আৰু ইয়াতে হৈ গল 15 0 0 0 গটিকে কি হ'ব 25 into 15 375 আৰু ফিফৰ ফালে তিনটা 0 তাৰমানে 3,75,000 সো আমাৰ ৰিজাল্ট হৈ গল অপচন ডি অকল ৰিলেশনৰ ওপৰতে বিচাৰিছে সেলিং প্ৰাইস কষ্ট প্ৰাইসৰ ৰিলেশনৰ ওপৰত সো ক্যালকুলেশন ঠিক আছে নে 0 cancel হৈ গল 8 4 2 is 25 2 15 25 125 25 plus 12 37 so e হৈ গল আমাৰ required cost price of that article question যেতিয়া আমি সলভ কৰিম আমি কিন্তু ফৰ্মুলাটো নিলিখো ফৰ্মুলাটো লিখা মানে আৰু এটা এক্সট্ৰা টাইম উলাই যোৱা বুজাই গতিকে আমি এইটো স্টেপৰ পৰা ক্যালকুলেট কৰিম cost price equal to the calculation কৰি যিটো ৰিজাল্ট পাও হেইটো হৈ যাব আমাৰ required cost price then any more question okay when a plot is sold for rupees 18,700 the owner loses 15% তাৰমানে কি দিয়া আছে sold for তাৰমানে selling price দিয়া আছে আৰু এইটো দিয়া আছে loss at what price must the plot be sold in order to gain 15% এইবাৰ এইটো দিয়া আছে gain to বা profit to আমাক বিচাৰিছে কি selling price বিচাৰিছে এটাত selling price to দিয়া আছে দি কৈছে তাত লস হৈছে এতিয়া নেক্সট আমাক কৈছে যে 15% profit কৰিবলে কিমান টকাত প্লট টু সেল কৰিব লাগিব এতিয়া দেখিলো ইয়াত কষ্ট প্ৰাইস নাই আমি জানো এই যে প্ৰফিট আৰু লস ক্যালকুলেট কৰি আছে এই দুটাইটো কষ্ট প্ৰাইসৰ ওপৰত কৰি আছে কিন্তু কষ্ট প্ৰাইসটো কুৱেশ্যনত মেনশন নাই যদি আমি কষ্ট প্ৰাইস না জানো তেনে হলে প্ৰফিট কৰাৰ কাৰণে সেলিং প্ৰাইস কিমান হ'ব না জানিম কাৰণ কষ্ট প্ৰাইস আৰু সেলিং প্ৰাইসৰ ৰিলেশনত আমি কষ্ট প্ৰাইস এফালে সেলিং প্ৰাইস এফালে প্ৰফিট বা লস আমি পাই আহিছো গতিকে আমি কষ্ট প্ৰাইসটো ইয়াত জানিব লাগিব এই কষ্ট প্ৰাইসটো কেনেকৈ ক্যালকুলেট কৰিম যেটো ফাৰ্স্ট কন্ডিশন দিয়া আছে ইয়াৰ পৰা আমি কষ্ট প্ৰাইস ক্যালকুলেট কৰিম আমাক কষ্ট প্ৰাইসটো ডাইৰেক্টলি দিয়া নাই ডাইৰেক্টলি যদি কষ্ট প্ৰাইস দিয়ে কুৱেশ্যনটো তেনে সিম্পল কুৱেশ্যন হৈ গল গতিকে অকনমান টুইষ্ট কৰি দিছে কেনেকৈ দিছে কষ্ট প্ৰাইসটো আমাক ডাইৰেক্টলি দিয়া নাই ইনডাইৰেক্টলি দিছে যে সেলিং প্ৰাইসটো দিয়া আছে লস দিয়া আছে অলপ আগতে কি পাইছিলো যে সেলিং প্ৰাইস যদি দিয়া থাকে আমি রাইট হ্যান্ড সাইডত জিবিলাক লিখো হেবিলাক দিয়া থকা বুজাই লেফট হ্যান্ড সাইডত যেটো লিখো হেটো আমি ক্যালকুলেট কৰিবলগিয়া বুজাই তো সেলিং প্ৰাইস দিয়া আছে আৰু লস দিয়া আছে গটিকে আমি ক্যালকুলেশনটো এনেকুৱা ধৰণে ক্যালকুলেট কৰো 100 by 100 minus loss multiplied by selling price এতিয়া মই এই ফৰ্মুলাটোৱে এপ্লাই কৰিম লস কিমান দিলে ইয়াতে লস দিলে 15% আৰু সেলিং প্ৰাইস কিমান দিয়া আছে সেলিং প্ৰাইস দিয়া আছে 18,700 মই অকনমান গ্যাপত লিখিছো 18,700 টার্ম বিলাকৰ মাজত অলপ গ্যাপ এৰিব লাগে যাতে আমি নেক্সট স্টেপটো এটা স্টেপতেই কৰিব পাৰো তোমাৰ বুজাৰ সুবিধাৰ কাৰণে তলত লিখি দিছো বাৰু
এইটো হৈ গল 85 100 minus 15 means 85 এতিয়া সিম্পলিফাই কৰিলে কি পাম 17 11 যা 187 00 এইটো হৈ গল 11 এইটো 5 ইয়াৰ পৰা 20 টাইমছ গুছি গল তাৰ মানে কিমান পালো 11 to 22 22000 মই 17 এনে ক্যান্সেল কৰিলো 17 5 যা 85 17 1 যা 17 17 1 যা 17 1100 520 যা 100 11 to 22 increased by 3 zeros 22000 তাৰ মানে মই এতিয়া কস্ট প্ৰাইস টু পাই গলো যদি কস্ট প্ৰাইস টু জানো মই সেলিং প্ৰাইস উলাব পাৰিম যিমান প্ৰফিট লাগে হেইটোৰ ওপৰত মই সেলিং প্ৰাইস টু ক্যালকুলেট কৰিব পাৰো 15% প্ৰফিট লাগে 20% প্ৰফিট লাগে যিমান প্ৰফিট লাগে হেই হিসাবত মই সেলিং প্ৰাইস টু ক্যালকুলেট কৰিব পাৰিম কিন্তু যেতিয়া লৈকে কস্ট প্ৰাইস টু না জানো আমি ক্যালকুলেট কৰিব নোৱাৰিম গতিকে এতিয়া মোক লাগে সেলিং প্ৰাইস কস্ট প্ৰাইস টু মোক দিয়া আছে কস্ট প্ৰাইস এইবাৰ হৈ গল 22000 প্ৰফিট কিমান বনাব লাগে 15% তাৰ মানে 100 plus profit divided by 100 multiplied by cost price to এতিয়া মই পালো 22000 গতিকে cost price to আমাক ডাইৰেক্টলি নিদি ইনডাইৰেক্টলি দিয়া আছে হেইটোৰ কাৰণে কোৱেশ্চন টু দিয়া আছে এনেকে দিয়া আছে এনেকুৱা কোৱেশ্চন আমি প্ৰায় দেখি থাকো কম্পিটিটিভ এক্সামত সো ইয়াত খালি জানিব লাগিব যে এটা কন্ডিশনৰ পৰা আমি cost price to ক্যালকুলেট কৰিম তাৰ পৰা সেলিং প্ৰাইস ইয়াৰ যেটো ৰিজাল্ট পাও হে আমাক দিব এনসাৰ টু 00 ক্যান্সেল হৈ গল ইয়াত পালো 115 তাৰমানে 115 into 220 so 22 5 is 110 11 carry 21 plus 11 33 3 carry 21 plus 3 25 increased by that 0 তাৰমানে 2,53,000 নিকৈ কিবা আছে নে নাই 25,300 25,300 so আমাৰ ৰিজাল্ট টু হৈ গল অপশন সি গতিকে কোৱেশ্চনটোত পঢ়ি আমি যেতিয়া দেখিলো যে কস্ট প্ৰাইস না জানো কিন্তু প্ৰফিট এণ্ড লস ডিউটাৰে কথা মেনশন আছে তাৰমানে আমি প্ৰথমতে কস্ট প্ৰাইস টু ক্যালকুলেট কৰি লব লাগিব কেনেকে কস্ট প্ৰাইস ক্যালকুলেট কৰিম উইথ দ্য হেল্প অফ ওয়ান অফ দ্য গিভেন কন্ডিশনস কোনটো দিয়া আছে যে যদি আমি সেলিং প্ৰাইস আৰু প্ৰফিট বা লস জানো কস্ট প্ৰাইস উলাব গতিকে প্ৰথম কন্ডিশনটোতে সেলিং প্ৰাইস আৰু লস দিয়া আছে তাৰমানে কস্ট প্ৰাইস টু উলাই লম কস্ট প্ৰাইস টু উলোৱাৰ পিছত যিমান প্ৰফিট লাগে তাৰ ওপৰত আমি সেলিং প্ৰাইস টু ক্যালকুলেট কৰিব পাৰিম ইয়াত 15% প্ৰফিট লাগে বুলি কৈছে সেই কাৰণে এই কস্ট প্ৰাইস টুৰ ওপৰত 15% প্ৰফিট লগাই মই সেলিং প্ৰাইস পালো কেতিয়াবা 20% প্ৰফিটৰ কথা বিচাৰিব পাৰে বাকি সব একে থাকিব 15 to 20 হৈ যাব গতিকে ইয়াৰ পৰা আমি সেলিং প্ৰাইস টু ক্যালকুলেট কৰিব পাৰিম ওকে ফাইন দেন হোপ ইউ ক্যান আন্ডাৰস্ট্যান্ড দিস থিংস then let's see if any question left the ratio of the cost price and the selling price is 4:5 এবাৰ ratio দিয়া আছে ratio দিয়া থাকিলেও আমি ratio গিটাৰ ভ্যালু গিটাকে আমি actual ভ্যালু বুলি ট্ৰিট কৰি ক্যালকুলেশন টু যাম খালি মনত ৰাখিব লাগিব যে এইগিটা হৈ গল পাৰ্ট ratioৰ পাৰ্ট not the actual value কিন্তু ক্যালকুলেশন টু নরমাল ক্যালকুলেশনৰ নিচিনাকে আমি কৰি যাম the ratio of the cost price and the selling price is 4:5 the profit percent আমাক লাগে profit অকনমান আগতে কৰিলো profit percent মানে কি আছিল profit percent মানে মই পাইছিলো selling price minus cost price profit হলে selling price cost price অতকে ডাঙৰ হ'ব এই কাৰণে selling price minus cost price positive ওলাব নেগেটিভ ওলাবই নোৱাৰে সেই কাৰণে selling price ৰ পৰা cost price subtract কৰিছো যেতিয়া loss percent বুলি কয় ওপৰত আহে cost price minus selling price কাৰণ cost price selling price অতকে ডাঙৰ তেতিয়া cost price minus selling price positive আহিব গতিকে কেতিয়াবা পাহৰি গলে এনেকে মনত লাখি ললে হল divided by cost price multiplied by 100% এটো আছিল profit percentৰ ফৰ্মুলা এতিয়া মই এই ৰেশিওটোৰ পৰা কেনেকে ক্যালকুলেট কৰিম ৰেশিওটো কি দিয়া আছে ratio of cost price to selling price is 4:5 গতিকে মই ৰিভাৰ্স ratio to long selling price is to cost price selling price divided by cost price কি হৈ যাব ই উলুটা হৈ যাব 5/4 মই selling price to আগত লিখিছো cost price to পিছত লিখিছো ইয়াৰ পিছত মই কি কৰিম equal to 4/5
আমাক যেহেতু ফৰ্মুলাটোত সেলিং প্ৰাইস মাইনাস কষ্ট প্ৰাইস লাগে সো মই both sides 1 সাবট্ৰেক্ট কৰি দিম এইটো হৈ গল 5/4 লিখুতে মোৰ উল্টা হল 5/4 মই সেলিং প্ৰাইস is to cost price কৰিছো সো 5:4 দুই ফালে যেতিয়া মই 1 সাবট্ৰেক্ট কৰিম left hand side ot LCM লোৱাৰ পিছত হৈ গল selling price minus cost price by cost price এই পাৰ্ট দুখৰ পাই গলো আৰু right hand side to কি পাম 5 minus 4 তাৰ মানে 1 divided by 4 এইখিনি পাম এতিয়া profit percent or formula কি আছিল multiplied by 100% multiplicative factor টোৰ লগত 100% multiply কৰি দিম এইফালে 100 multiply কৰা মানে ইয়াতেও 100 multiply কৰিলো তাৰ মানে ৰিজাল্ট হৈ গল 25% 5 minus 4 1/4 of 100 means 25%. So yet profit percent হৈ গল 25%. So yet খালি আমি দুটা এটা স্টেপ কৰি লবলগীয়া হ'ব পাৰে বা যদি প্ৰ্যাকটিস ভাল থাকে এইখিনি আমি অতাহৰি কৰিব পাৰো 1/4 মানে 100% or 1/4 মানে যে 25% হয় আমাৰ এনি উলাই যাব মেন্টালি সো এনেকে আমি কোৱেশ্চন বিলাক সলভ কৰো তে এইখিনি ভালদৰে প্ৰ্যাকটিস কৰিলে হল আৰু মই ভাবো এইখিনি যথেষ্টখিনি কামত দিব থট প্ৰসেসটো গতিকে এইখিনি প্ৰ্যাকটিস কৰক আৰু যদি কিবা থাকে আমাক কমেন্ট বক্সত কমেন্ট শেয়াৰ কৰিলে হল আজিলৈ এইখিনি আমি চালো থ্যাংক ইউ সো মাচ সি ইউ এগেইন